So, hello everyone, welcome to Impact Career Tutorials. আজি আমি Arjuna mock test series যোনটো আমাৰ এতিয়া মেইনছৰ যোনটো mock test series চলি আছে তাৰ GS paper 3 ৰ এটা mock testৰ questions বিলাক আমি ডিসকাস কৰিম ঠিক আছে এতিয়া মেবি তোমালোকে যোনবিলাক আজি ক্লাছত আছা নেক্সট ইয়াৰ কাৰণে প্ৰিপাৰেচন কৰি আছা মেবি সব বস্তু তোমালোকৰ এতিয়ালৈকে কভাৰ হোৱা নাই সিলেবাছত বাট ষ্টিল কেনেকৈ এপ্ৰোচ কৰিব লাগে সেইবিলাক আনচাৰ্ছ আৰু যোনবিলাক যিসকলে আমাক অনলাইন চাই আছে সিহঁতে যোনবিলাকে মেইনছ দিব সিহঁতে কেনেকৈ এইবিলাক আনচাৰ্ছৰ পৰা ভেলিউ এডিশ্যনটো কেনেকৈ কৰিব লাগে কি বস্তু ইনকৰ্পৰেট কৰিব লাগে ডাটাবিলাক ক'ৰ পৰা ল'ব লাগে চ'ৰ্চেছবিলাক কি এইবিলাক মই ক'ৰ পৰা এইখিনিৰ পৰা পাইছোঁ সেইখিনিৰ ওপৰত ঠিক আছে গোটেই ডিছকাশ্যনটো যিসকলে আমাক অনলাইন চাই আছে আমাৰ মক টেষ্ট চিৰিজটো আমাৰ এপত অৰ্জুনা মক টেষ্ট চিৰিজ বুলি অলৰেডি আছে আমাৰ এপটো ইনষ্টল কৰি পেলাই ইউ কেন বাই দিছ কোৰ্চ যিহেকে পৰীক্ষাৰ কাৰণে বেছি দিন নাই যদি তোমালোকে মক টেষ্ট দিব নোৱাৰাও এটলিষ্ট এইকেইটা মক টেষ্টৰ পৰা তোমাৰ কণ্টেণ্টখিনি তোমালোকে ডেভেলপ কৰিব পাৰা চ' 20টা টোটেল মক টেষ্ট আছে এতিয়ালৈকে এৰাউণ্ড 13টা মক টেষ্ট ওলাইছে আৰু 7টা মক টেষ্ট ওলাব উইদিন দিছ উইক ঠিক আছে So let us start. So first of all, কোৱাচোন GS3 কি থাকে জানানে GS3 পেপাৰখনত কি থাকে ইকনমি থাকে আৰু এনভাইৰনমেন্ট থাকে সায়েন্স এণ্ড টেকনলজি থাকে আৰু কি থাকে ডিজাস্টাৰ মেনেজমেন্ট থাকে আৰু ইণ্টাৰনেল সিকিউৰিটি থাকে ওকে সো এইখিনি বস্তু GS3 ক'ব গ'লে ৰাফ সিলেবাস একেটা হয় সো এটা GS3 কাৰণে যেতিয়া তোমালোকে আনসাৰ্স লেখা স্টাৰ্ট কৰিবা বা এটো এখন পেপাৰৰ কাৰণে যেতিয়া গম পাবা GS3 পেপাৰৰ কাৰণে দিব গৈ আছা তোমালোকৰ মাইন্ডত হে সিলেবাসটো থাকিব লাগিব যেতিয়া আনসাৰ লিখিবা বা আনসাৰটো এপ্ৰোচ কৰিবা হেকিটা আৰতহে তোমালোকে ভাবিব লাগিব যদিও লাগিব পাৰে যে পলিটিৰ বস্তু কিছুমান সোমাই আছে ইয়াত হিষ্ট্ৰীৰ বস্তু কিছুমান সোমাই আছে ইয়াত কালচাৰৰ বস্তু কিছুমান সোমাই আছে ইয়াত বাট হেতু এংগল দি প্লে তোমালোকে এইবিলাক আনসাৰ কৰিব নোৱাৰা তোমালোকে এই পেপাৰখনৰ যোনটো সিলেবাস হেতু এংগল দি প্লে হেতু আৰতহে তোমালোকে আনসাৰ কৰিব লাগিব ওকে সো let us see the first question the dream of digital India can be realized only through a robust telecom infrastructure explain how the government is taking measures to address this concern so first of all you have to understand that yat main keyword kita ki hoy main keyword to hold first hold digital India okay digital India tapsat robust telecom infrastructure so tumi kobo lage je yat already koi dise je digital India to pabo karone eta amak bhal telecom infrastructure yat just sudise je government e etu karone ki korise okay so ei keywords kita loi pele prothom tumalke introduction to lekha so keywords kita tumalke question to loge underline kori lobo lage jete question to পঢ়িবা so that tumalke confused নোহোৱা যে question to tumalকৰ পৰা demand কি কৰিছে okay so for example এটা যেনেকে ইন্ট্ৰোডাকশনত ইয়াত সোৱা যে ডিজিটাল ইন্ডিয়া কথা কৈছে ডিজিটাল ইন্ডিয়া তো কি হয় হোৱাট ইজ ডিজিটাল ইন্ডিয়া শুনিছানে ডিজিটাল ইন্ডিয়া কি হয় হোৱাট ইজ ইট সো ইট ইজ বেসিক্যালি এ গভর্নমেন্ট ইনিশিয়েটিভ যোনটো থ্ৰু দি প্লে এটো এনশিওর কৰিব বিচাৰিছে যে ইচ এন্ড এভৰি সিটিজেনে যাতে ইন্টাৰনেট কানেক্টিভিটি পায় টেলিকম কানেক্টিভিটি পায় আৰু যিমানে ইণ্ডিয়ান সিটিজেনছবিলাক বেছি কানেক্টেড হ'ব সিমানে সিহঁতক আৰু সুবিধাবিলাক গভৰ্নমেন্টে ডাইৰেক্টলি দিব পাৰিব এতিয়া হে বস্তুটো হ'ব কাৰণে প্ৰথম কি লাগিব টেলিকম ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব টেলিকম ইনফ্ৰাষ্ট্ৰাকচাৰ মানে মোবাইলছ লাগিব মোবাইল টাৱাৰ্ছ লাগিব বা এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লাগিব য'ত হয়তো মানুহবিলাকক ফ্ৰী ইণ্টাৰনেট দিছে বা ফ্ৰী ৱাইফাই দিছে সেইবিলাক ঠিক আছে সো ইয়াত তুমি প্ৰথম ডিজিটাল ইণ্ডিয়া কি হয় হেতু বস্তু তুমি ইয়াত লিখিলা ডিজিটাল ইণ্ডিয়াটো কিয় লাগে হেতু ইয়াত লিখিলা ডিজিটাল ইণ্ডিয়াটো কিয় কাৰণে লাগে আৰবান ৰুৰেল ডিজিটাল ডিভাইডটো ব্ৰিজ কৰিবৰ কাৰণে লাগে ৰুৰেল আৰু আৰবান এৰিয়াজৰ মাজত যোনটো আমি দেখা পাওঁ যে হয়তো ৰুৰেল এৰিয়াজবিলাকত এতিয়াও মানুহবিলাকে ইণ্টাৰনেট কানেক্টিভিটি পোৱা নাই সেই বস্তুটো কেনেকৈ গেপটো ফিল আপ কৰিম আৰবান এৰিয়াজবিলাকত চিটিজ বা টাউনছবিলাকত হেতু এতিয়ালৈকে ইনফ্ৰাষ্ট্ৰাকচাৰ হৈ গ'ল তুমি চিটিজ টাউনছত গ'লে বহুত কম জায়গা এনেকুৱা পাবা য'ত হয়তো নেটৱৰ্ক নাথাকে বাট যদি তুমি গাঁৱৰ ফালে এৰিয়াজত যোৱা এতিয়াও কিছুমান জায়গা আছে য'ত নেটৱৰ্ক নাপায় সো সেই বস্তুটো সেই ডিভাইডটো ব্ৰিজ কৰিবৰ কাৰণে
আমাক ডিজিটেল ইণ্ডিয়াটো লাগে এণ্ড সেইটো কাৰণে গভৰ্ণমেণ্টে ষ্টাৰ্ট কৰিছিল এতিয়া গভৰ্ণমেণ্ট প্ৰথম তুমি ইয়াত চ' দিছ ইজ ফাৰ্ষ্টলি ডাটা চ' তুমি ইয়াত ইউজিং দিছ ডাটা তুমি ইয়াত ক'ব লাগে যে বৰ্তমান কি ষ্টেটাছ আছে চ' টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া TRAI অ'কে টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াত কৈছে যে 39 ইণ্টাৰনেট ছাবস্ক্ৰাইবাৰ্ছ পাৰ 100 ইন ৰুৰেল পপুলেশ্যন চ' ৰুৰেল এৰিয়াজত 100টা মানুহৰ ভিতৰত 39টা কানেকশ্যনছ থাকে কিন্তু আৰ্বান এৰিয়াজত 100টা মানুহৰ ভিতৰত 121টা ভাবা মানে এটা মানুহৰ দুটা মোবাইল থাকে এটা মানুহৰ হয়তো মোবাইলো থাকে বা ঘৰৰ ইণ্টাৰনেট কানেকশ্যনো থাকে চ' ডিভাইডটো দেখিছা ডিভাইডটো তুমি ইয়াৰ পৰা এষ্টাব্লিছ কৰিলে 39 আৰু 121 এইটোৱে তোমাক দেখাই দিছে এই আনচাৰটো তুমি এইটো বস্তু জনাই দিছা যে কিমান ডিভাইডটো কিমান ডাঙৰ হয় ঠিক আছে সেকেন্ডলি তুমি কাম টু দ্য গভৰ্ণমেণ্ট ইনিচিয়েটিভছ কি লৈছে ফাৰ্ষ্ট হ'ল এ ভাৰত নেট প্ৰজেক্ট অ'কে চ' ফাৰ্ষ্ট এই ভাৰত নেট প্ৰজেক্ট চ' ভাৰত নেট প্ৰজেক্টে কি কৰিছে 2.1 লাখ ভিলেজেছত ব্ৰডবেণ্ড কানেক্টিভিটি দিব চেষ্টা কৰিছে অ'কে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ৰেডিনেছ এক্টিভ ইউটিলাইজেশ্যনছ সেইটো কৰিব চেষ্টা কৰিছে ভাৰত নেট প্ৰজেক্ট চ' দিছ ইজ ওৱান গভৰ্ণমেণ্ট ইনিচিয়েটিভ ঠিক আছে আৰু এটা গভৰ্ণমেণ্ট ইনিচিয়েটিভ আছে দিছ ইজ দ্য PM1E বুলি এটা আছে যোনটো প্ৰাইম মিনিষ্টাৰ্ছ ফ্ৰী ৱাইফাই দিবৰ কাৰণে ফ্ৰী ৱাইফাই এক্সেছ দিবৰ কাৰণে ইন অল এৰিয়াজ এইটো এটা আৰু এটা ইনিচিয়েটিভ গভৰ্ণমেণ্টে লৈছে চ' ভাৰত নেট PM1E তো তুমি প্ৰথমতে গভৰ্ণমেণ্ট ইনিচিয়েটিভছ কি লৈছে সেইখিনি কথা ক'লা প্ৰথমতে ডাটাখিনি কথা ক'লা তাৰপিছত গভৰ্ণমেণ্ট ইনিচিয়েটিভছখিনি কথা ক'লা অ'কে তাৰপিছত আমাৰ ইণ্ডিয়াত ওৱান অফ দ্য লোৱেষ্ট টেলিকমৰ ৰেটছ আছে জানা নাই ৱৰ্ল্ডৰ ভিতৰত আমাৰ ইণ্টাৰনেট যোনটো আমাৰ ইয়াত বহুত সস্তা হয় চ' গভৰ্ণমেণ্টে সেইটো বস্তু কৰিছে ছাবচিডি দি পেলাই বা থ্ৰু ভেৰিয়াছ মিনছ চবতছে বেছি সস্তা ইণ্টাৰনেট দিব চেষ্টা কৰিছে চ' ডেট চবেই এক্সেছ কৰিব পাৰে ঠিক আছে এতিয়া লাগে কি আৰু ইম্প্ৰুভ কৰিবৰ কাৰণে কি লাগে ইম্প্ৰুভ কৰিবৰ কাৰণে তোমাক বস্তুটো টেকনলজিকেল এডভান্সমেণ্টছ লাগে অ'কে টেকনলজিকেল এডভান্সমেণ্টছ লাগে আৰু সেইটোৰ কাৰণে ই পঞ্চায়তটো হ'ল মিছন মোড প্ৰজেক্ট এই পঞ্চায়তৰ থ্ৰুৱে দি পেলাই এনচিয়'ৰ কৰিছে যে চব পঞ্চায়তবিলাক যাতে ইণ্টাৰনেট দি কানেক্টেড থাকে ডেট ইজ দ্য পঞ্চায়ত চ' দিজ আৰ দ্য ইনিচিয়েটিভছ এইকেইটা ইনিচিয়েটিভছ দি পেলাই ডিজিটেল ইণ্ডিয়াটো গভৰ্ণমেণ্টে আৰু অকণমান ঠিক কৰিব চেষ্টা কৰিছে বা বঢ়াব চেষ্টা কৰিছে PM1E ভাৰত নেট পঞ্চায়ত এইবিলাক আৰু লগতেতো তুমি এইটো কথাও লিখিব পাৰা যে মোবাইল টাৱাৰ্ছ আৰু বঢ়াবৰ কাৰণে চেষ্টা কৰিছে অ'কে অপটিকেল ফাইবাৰ্ছ ইউজ কৰিব চেষ্টা কৰিছে ঠিক আছে চ' এইকেইটা গভৰ্ণমেণ্ট ইনিচিয়েটিভছৰ কথা তোমালোকে লিখিব পাৰা ইন দিছ আনচাৰ যোনটোৱে ডিজিটেল ইণ্ডিয়াটো আগবঢ়াই নিব আমাৰ ইণ্ডিয়াত অ'কে চ' লাষ্টত কনক্লুজনত লিখিবা চ' কনক্লুজনত এইখিনি বস্তু ওপৰত যোনখিনি কথা ক'লা সেইখিনি বিষয়ে তোমালোকে ইন ওৱান লাইন লিখিব লাগে যে সব ভিলেজেছক নট অনলি হেজ এক্সেছ টু ব্ৰডবেণ্ড বাট ইজ অলছ' ইকুইপ টু ইউটিলাইজ ইট এফেক্টিভলি মানে এনেকুৱা নহয় যে চব ব্ৰডবেণ্ড দি দিলোঁ চবতে ইণ্টাৰনেট কানেক্টিভিটি দি দিলোঁ হৈ গ'ল কাম খতম গভৰ্ণমেণ্টে এইটোও এনচিয়'ৰ কৰিব লাগে যে সিহঁতে যাতে সেই ইণ্টাৰনেটটো ইউজ কৰিব পাৰে চ' সেইটো কাৰণে তুমি স্কিল ইণ্ডিয়া মিছনৰ কথাও লিখিব পাৰা স্কিল ইণ্ডিয়া মিছনত হয়তো কেনেকৈ ইণ্টাৰনেট ইউজ কৰিব লাগে কি স্কিলছ লাগে কম্পিউটাৰ লিটাৰেচি কেনেকৈ বঢ়াব লাগে সেইবিলাক কথা তোমালোকে লিখিব পাৰা চ' এইবিলাকক বাজ ৱৰ্ডছ বুলি কয় যেতিয়াই তোমাৰ আনচাৰত দেখা পাব তুমি স্কিল ইণ্ডিয়াৰ কথা কৈছা ভাৰত নেটৰ কথা কৈছা কম্পিউটাৰ লিটাৰেচিৰ কথা কৈছা তেতিয়া অট'মেটিকলি এক্সামিনাৰে বুজি পাব যে তুমি কুৱেশ্যনটোৰ ডিমাণ্ডটো বুজি পাইছা চ' এই বাজ ৱৰ্ডছ বা কি ৱৰ্ডছবিলাক তোমালোকৰ আনচাৰত থাকিব লাগে ঠিক আছে নেক্সট On the same lines, আমি আহিলো India's semiconductor mission can fuel industrial revolution 4.0 and improve human development indices. Elaborate this statement with reference to Assam. So, সব পেপাৰতে আজিকালি with reference to Assam বুলি কয় যদিও
এইকেইটা জেনেৰেল ষ্টাডিজৰ পেপাৰ অসমৰ পেপাৰখন নহয় আকৌ অসমৰ পেপাৰখন GS 5 পেপাৰ বাট তোমালোকে দেখিবা সব GSৰ পেপাৰতে উইথ ৰেফাৰেঞ্চ টু আছাম বস্তুবিলাক সোধে এতিয়া এই কুৱেশ্যনটো কিয় দিলে বাৰু এই কুৱেশ্যনটো বা মই কিয় দিছিলোঁ এই কুৱেশ্যনটো হোৱাট ইজ দ্য ৰিজন কি হ'ব পাৰে চ' ৰিচেণ্টলি আমি তোমালোকে গম পাইছা আমাৰ অসমত ছেমি কণ্ডাক্টৰ ফেক্টৰী এটা ষ্টাৰ্ট কৰাৰ কথা আছে ক'ত ষ্টাৰ্ট কৰিব জাগিৰোডত যোনটো পেপাৰ মিল আছে সেই পেপাৰ মিলটো বন্ধ হৈ গ'ল এতিয়া তাৰ জেগাত টাটাই আহি পেলাই ছেমি কণ্ডাক্টৰ ফেক্টৰী এটা ষ্টাৰ্ট কৰাৰ কথা আছে এণ্ড সেইটো নিউজত আছিলে সেইটো কাৰণে এইটো কুৱেশ্যন কাটা হৈছে চ' চিন্স সেইটো নিউজত আছে তো তোমালোকে ৰিলেট কৰিব পাৰিব লাগিব এইটো কুৱেশ্যন কিয় দিলে এইটো কুৱেশ্যন এইটো নিউজত থকাৰ কাৰণে দিলে কোনটো নিউজ মানে কোনটো ক্ষেত্ৰত নিউজত আছিলে সেই বস্তুটো তোমালোকে ইয়াত ইনকৰ্পৰেট কৰা বস্তুটো সেইকাৰণে দিছোঁ উইথ ৰেফাৰেঞ্চ টু আছাম অ'কে এতিয়া যোনটো কথা কৈছে ফিউৱেল দ্য ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন 4.0 ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন 4.0 ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন 1.0টো আছিলে যেতিয়া ফাৰ্ষ্ট ষ্টিম ইঞ্জিন হেৰি কৰিছিলে অ'কে ষ্টিম ইঞ্জিন বনাইছিলে এইটো ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন হৈছিলে ছেকেণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন আহিলে থাৰ্ড ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন আহিলে যেতিয়া ইণ্টাৰনেট আহিছিলে ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন ইজ দ্য আই টি ৰেভলিউশ্যন যেতিয়া এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহিছে হয়নে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহিছে ইণ্টাৰনেট অফ থিংছ আহিছিলে এতিয়া ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 4.0টো সেইটো বুজাইছে চ' ছেমি কণ্ডাক্টৰ কিয় লাগে আমাক ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 4.0ৰ কাৰণে AI বা যোনবিলাক বৰ্তমান এতিয়া আমাৰ ইণ্টাৰনেট অফ থিংছ এইবিলাক চলি আছে সেইটোৰ কাৰণে আমাক ছেমি কণ্ডাক্টৰ্ছ কিয় লাগে ছেমি কণ্ডাক্টৰ্ছ দি কি হয় চ' ছেমি কণ্ডাক্টৰ্ছ কি হয় ফাৰ্ষ্টলি হয় ছেমি কণ্ডাক্টৰ ছেমি কণ্ডাক্টৰ হ'ল তোমালোকে যোনবিলাক ফোন ইউজ কৰা ফোনটো যদি তুমি খুলি পেলাই চোৱা তাৰ ভিতৰত সৰু চিপছ থাকেনে দেখিছানে সৰু সৰু বৰ্ড থাকিব ইভেন কম্পিউটাৰটো খুলিলেও সৰু সৰু বৰ্ড থাকিব সেই বৰ্ডটোত বস্তুবিলাক লগোৱা থাকে সেই বৰ্ডখনে হ'ল এটা ছেমি কণ্ডাক্টৰ চ' তোমাক যদি কম্পিউটাৰ বেছি বনাব লাগে তোমাক ছেমি কণ্ডাক্টৰ বেছি বনাব লাগিব তেতিয়াহে কম্পিউটাৰ বেছি বনাব পাৰিবা ৰেভলিউশ্যন 4.0ৰ কাৰণে তোমাৰ কম্পিউটাৰ্ছে বেছি লাগিব কম্পিউটাৰ্ছ লাগিব বা বুজিছানে চ' মেইন তুমি কম্পিউটাৰ বনাব হ'লে তোমাক ছেমি কণ্ডাক্টৰ্ছ লাগিব এতিয়া ছেমি কণ্ডাক্টৰ্ছ বনাব ছেমি কণ্ডাক্টৰ্ছ ইণ্ডিয়াত বহুত কমকৈ বনোৱা হয় ইণ্ডিয়াই বাহিৰৰ পৰা ইম্পৰ্ট কৰে ছেমি কণ্ডাক্টৰ্ছ ইণ্ডিয়া আত্মনিৰ্ভৰ নহয় ইন কেছ অফ ছেমি কণ্ডাক্টৰ্ছ চ' ইণ্ডিয়া আত্মনিৰ্ভৰ হ'বৰ কাৰণে এই ছেমি কণ্ডাক্টৰ মিছনটো ষ্টাৰ্ট কৰিছে বেলেগ ঠাইত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী বা ছেমি কণ্ডাক্টৰ ফেক্টৰিজ বহাব চেষ্টা কৰিছে আৰু অসমত এইটো বা নৰ্থ ইষ্টত এইটো বস্তু প্ৰথম হ'ব যে ছেমি কণ্ডাক্টৰ ফেক্টৰী এটা বহাব জাগিৰোডত এতিয়া যোনটো কথা কৈছে উই ইম্প্ৰুভ হিউমেন ডেভেলপমেণ্ট ইণ্ডাইচেছ এতিয়া হিউমেন ডেভেলপমেণ্ট বুলি ক'লে ডেভেলপমেণ্ট কি ফেক্টৰ্ছ দি পেলাই তোমালোকে মেজাৰ কৰা কেনেকৈ মেজাৰ কৰিম এটা জেগা ডেভেলপ হৈছে নে নাই সেইটো বস্তু আমি কেনেকৈ মেজাৰ কৰিম কেনেকৈ গম পাম ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু পভাৰ্টি আৰু বেচিক নিডছ লাইক working ফুডিং এমপ্লয়মেণ্ট অ'কে যদি এটা জেগাত যদি মানুহ এমপ্লয়ড হৈ আছে যদি ৰোজগাৰ আছে তেতিয়া অট'মেটিকলি ইউ কেন চে ডেট অ'কে ডেট ইজ এ ডেভেলপ এৰিয়া অ'কে চ' এইবিলাক হ'ল হিউমেন ডেভেলপমেণ্ট ইণ্ডাইচেছ এইকেইটা যোনটো কথা ক'লোঁ পভাৰ্টি এণ্ড আনএমপ্লয়মেণ্ট এডুকেশ্যন এইবিলাক দি পেলাই তুমি জুখিব পাৰা যে এটা জেগা কিমান ডেভেলপ হৈছে বা কিমান কম ডেভেলপ হৈছে চ' এইটো সুধিছে যে ছেমি কণ্ডাক্টৰ মিছন অসমত আহিলে এই বস্তুবিলাক কেনেকৈ ইম্প্ৰুভ হ'ব অ'কে সেইটো হ'ল কুৱেশ্যনটো চ' ফাৰ্ষ্টলি তুমি ছেমি কণ্ডাক্টৰ মিছনটোৰ কথা ক'লা আৰু ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন 4.0 কি হয় সেই বস্তুটোৰ কথা ক'লা ঠিক আছে নেক্সট তুমি এইটো কথা ক'লা যে অসমত যে এইটো খুলিব ক'ত খুলিব জাগিৰোডত যে খুলিব বস্তুটো জাগিৰোড চ' জাগিৰোড পেপাৰ মিলৰ জেগাত এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো খুলিব আৰু এইটো কোনে খুলি আছে টাটাই খুলি আছে এই বস্তুখিনি তুমি ইণ্ট্ৰডাকশ্যনত মেনশ্যন কৰা বিকজ উইথ ৰেফাৰেঞ্চ টু আছাম সুধিছে চ' আছাম বেছড বস্তু তুমি ইয়াত সোমাই দিয়া ফাৰ্ষ্ট ইণ্ট্ৰডাকশ্যনত ঠিক আছে নেক্সট কেনেকৈ তুমি ইণ্ডাষ্ট্ৰি
ইণ্ডাষ্ট্ৰি ৰিভলিউশ্যন 4.0 টো কেনেকৈ বাঢ়িব চ' ফাৰ্ষ্টলি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হ'ব অবভিয়াছলি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হ'ব তুমি এইটো ফেক্টৰী বনালা মানে ইনফ্ৰাষ্ট্ৰাকচাৰ বনালা অ'কে তাৰ পৰা কি হ'ব IoT ইণ্টাৰনেট অফ থিংছ IoT মানে হ'ল ইণ্টাৰনেট অফ থিংছ AI মানে কি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স অ'কে আৰু ৰবটিক্স এই তিনিটাই মিলি পেলাই ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 4.0 টো বনায় চ' এইকেইটাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হ'ল ইকনমিক ডাইভাৰ্চিফিকেশ্যন হ'ল ইকনমিক ডাইভাৰ্চিফিকেশ্যন মানে এতিয়া অসমখন আমি জানো যে অসমখন মষ্টলি এগ্ৰেৰিয়ান ষ্টেট হয় নহয় এগ্ৰিকালচাৰ বেছ ষ্টেট হয় সব ডিপেণ্ডেণ্ট অন এগ্ৰিকালচাৰ খেতি কৰি পেলাই বেছিভাগ অসমৰ ইকনমিৰ পইচাটো থ্ৰু এগ্ৰিকালচাৰ আহে ইণ্ডাষ্ট্ৰিজ বহুত কম আছে ক'ব গ'লে ইণ্ডাষ্ট্ৰি চাব গ'লে আমাৰ তেলৰ যোনকেইটা ইণ্ডাষ্ট্ৰি আছে অইল ONGC এইকেইটা আছে অ'কে আৰু বেলেগ ছাবষ্টেঞ্চিয়েল ইণ্ডাষ্ট্ৰি আদাৰ দেন কিছুমান চিমেণ্ট ইণ্ডাষ্ট্ৰি তেনেকুৱা ডেভেলপ ইণ্ডাষ্ট্ৰি ইমান নাইকিয়া চ' অসমৰ ইকনমিটো যাতে আৰু ডাইভাৰ্চিফাই মানে আৰু কিছুমান এৰিয়াজ আমি ওলাই লৈছোঁ য'ৰ পৰা হয়তো অসমৰ ইকনমিটো আৰু বুষ্ট হ'ব চ' ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি এটা বনোৱাৰ লগে লগে আৰু এটা বেলেগ এটা ইণ্ডাষ্ট্ৰি আহি গ'ল য'ৰ পৰা অসমে অকণমান ৰেভিনিউ জেনেৰেট কৰিব চ' দিছ ইজ নন এজ ইকনমিক ডাইভাৰ্চিফিকেশ্যন আৰু ইকনমিক ডাইভাৰ্চিফিকেশ্যনৰ পৰা ট্ৰেডিশ্যনেল ছেক্টৰছ লাইক এগ্ৰিকালচাৰ এণ্ড টি প্ৰডাকশ্যনৰ পৰা ছেমি কণ্ডাক্টৰলৈ যাব পাৰিম অ'কে এগ্ৰিকালচাৰ টি প্ৰডাকশ্যনে ইমান ৰেভিনিউ জেনেৰেট নকৰে কিন্তু ছেমি কণ্ডাক্টৰ বেচিলে তুমি বহিৰতে আৰু সৰু সৰু কিছুমান দোকান খুলিব য'ত সিহঁতে খাব পাৰে সৰু গুমটি দোকানে খুলিলে লাগিলে বা কেণ্টিনে খুলিলে লাগিলে বা গ্ৰছাৰী দোকানে খুলিলে লাগিলে চ' সেইটোৰ পৰাওতো এমপ্লয়মেণ্ট জেনেৰেট হৈ আছে বুজিছানে চ' ডেট ইজ হাউ এমপ্লয়মেণ্ট জেনেৰেশ্যন ইজ ডান যদি এটা ইণ্ডাষ্ট্ৰি গৈ পেলাই সেইটো জেগাত ষ্টাৰ্ট হয় ঠিক আছে নেক্সট স্কিল ডেভেলপমেণ্ট এতিয়া চোৱা অসমৰ বেছিভাগ চিন্স আমি জানোৱে যে এগ্ৰিকালচাৰ বেছড হয় চ' বেছিভাগ খেতিয়ক হয় মষ্টলি খেতিয়ক হয় বা ট্ৰেডিশ্যনেল ইণ্ডাষ্ট্ৰিজবিলাকৰ থ্ৰুৱেদি বা গভৰ্ণমেণ্ট জবছ তেনেকুৱা ধৰণৰ বস্তুবিলাক দি পেলাই মানুহে এমপ্লয়মেণ্ট লৈ আছে অসমত কিন্তু যেতিয়া ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো আহি যাব এতিয়া ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটোত কাম কৰিবৰ কাৰণে তুমি অকণমান স্কিল হ'ব লাগিব সেই স্কিল ট্ৰেইনিংটো সিহঁতে দিব চ' অট'মেটিকলি এটা ছেকশ্যন অফ মানুহৰ কাৰণে সিহঁতৰ স্কিলবিলাক বহুত বাঢ়ি যাব এটা বেলেগ ধৰণৰ স্কিল এটা জেনেৰেট হ'ব তুমি ছেমি কণ্ডাক্টৰ বনাব পৰা তোমাক ট্ৰেইনিং দিয়া যাব চ' অট'মেটিকলি স্কিল ডেভেলপমেণ্ট হ'ব আৰু সেইটোৰ কাৰণে প্ৰফেশ্যনেল গ্ৰ'থ আৰু এডুকেশ্যনেল এমপ্লয়মেণ্ট লেণ্ডস্কেপটো চেঞ্জ হৈ যাব চ' দিছ ইজ দ্য হিউমেন ইণ্ডাষ্ট্ৰিজ কেনেকৈ হিউমেন ইণ্ডাষ্ট্ৰিজবিলাক চেঞ্জ হ'ব আৰু লগতে কি হ'ব ইনভেষ্টমেণ্ট এট্ৰেকশ্যন মানে এতিয়া অসমত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি এটা অহাৰ লগে লগে কি হ'ব বাহিৰৰ পৰা মানুহবিলাকে ইয়াত ইনভেষ্ট কৰিবৰ কাৰণে আহি যাব বিকজ চোৱা ইউ হেভ টু আণ্ডাৰষ্টেণ্ড যিকোনো ইণ্ডাষ্ট্ৰি ছাপ'জ ফৰ এক্সাম্পল ষ্টীল ইণ্ডাষ্ট্ৰিটোৱে লোৱা ষ্টীল ইণ্ডাষ্ট্ৰিবিলাক সদায় যোনখিনি জেগাত আইৰণ পায় সেইখিনিতহে সেই তাৰ ওচৰতহে হয় বুজিছানে বস্তুটো এতিয়া ছাপ'জ ডেট চাহপাত বা টি ইণ্ডাষ্ট্ৰিটো যোনখিনি জেগাত টি গাৰ্ডেন থাকে তাৰ ওচৰতে ফেক্টৰী থাকিব ফেক্টৰীটো 100 কিলোমিটাৰ দূৰতো নাথাকে ছেমি কণ্ডাক্টৰ তুমি ফেক্টৰীটো বনাৰ লগে লগে এই ছেমি কণ্ডাক্টৰটো ইয়াৰ পৰা লৈ গৈ চেন্নাইত গৈ কম্পিউটাৰটো বনাবৰ কাৰণে সিহঁতৰ বেছি খৰচা হ'ব চ' যেতিয়া ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো যদি ইয়াত আছে লাহে লাহে কি হ'ব মানুহবিলাক ইয়ালৈ আহি পেলাই ইয়াত হয়তো কম্পিউটাৰ ইণ্ডাষ্ট্ৰিজ খোলা ষ্টাৰ্ট কৰিব ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো ওচৰে পাজৰে বুজিছা বস্তুটো চ' সেইটো হ'ল ইনভেষ্টমেণ্ট এট্ৰেকশ্যন অসমত বেলেগ মানুহে আহি পেলাই ইনভেষ্ট কৰা ষ্টাৰ্ট কৰিব আৰু যেতিয়াই বেলেগ মানুহে আহি পেলাই ইনভেষ্ট কৰিব বেলেগে আহি পেলাই ফেক্টৰীজ বনোৱা ষ্টাৰ্ট কৰিব সেই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটোৰ ওচৰত অট'মেটিকলি অসমৰ ইকনমিক গ্ৰ'থটো বাঢ়ি গৈ থাকিব ঠিক আছে নেক্সট এক্সপৰ্ট পটেঞ্চিয়েল চ' এতিয়া অসমত আমি বহুত কম বস্তু এতিয়ালৈকে এক্সপৰ্ট কৰোঁ মষ্টলি হাইলি এক্সপৰ্ট কৰা কি বস্তু আছে অসমত কি এক্সপৰ্ট কৰোঁ আমি চাহপাত
Mostly চাপাত আৰু মেবি ৰাইচ কিছুমান ভেৰাইটি জহা চাউল আমি কিছুমান অলপ স্পেচিয়েল ভেৰাইটি কিছুমান আমি এক্সপৰ্ট কৰোঁ আদাৰ দেন ডেট আমি অসমৰ পৰা বাহিৰলৈ একো নপঠিয়াওঁ যেতিয়ালৈকে অসমৰ পৰা বাহিৰলৈ নপঠিয়াওঁ তেতিয়ালৈকে অসমলৈ পইচাও নাহিব চ' এইটোত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীয়ে এই এক্সপৰ্ট পটেঞ্চিয়েলটো অসমৰ বঢ়াই দিব বিকজ ছেমি কণ্ডাক্টৰ ইয়াত বনাম আমি বাহিৰত বেচিম বাহিৰৰ পৰা পইচাখিনি আমাৰ ইয়ালৈ আহিব চ' দিছ ইজ হাউ ছেমি কণ্ডাক্টৰ মিছন ইণ্ডিয়া ছেমি কণ্ডাক্টৰ মিছন উইথ ৰেচপেক্ট টু আছাম অসমক ডেভেলপ কৰিব বা কোনকেইটা এৰিয়াত অসমক ডেভেলপ কৰিব ঠিক আছে চ' ইয়াত তুমি কনক্লুজনটো লিখিলা যে ছেমিকণ্ডাক্টৰ মিছনে কি কৰিব ছ'চিঅ' ইকনমিক ফেব্ৰিক অফ দ্য ৰিজন ছ'চিঅ' ইকনমিক ছ'চিয়েল আৰু ইকনমিক সমাজখনকো উঠাব আৰ্থিক অৱস্থাও উঠাব অসমৰ সেই বস্তুটো যে ইয়াৰ ওপৰৰ যোনখিনি কথা ক'লা তাৰ পৰা যে ইমপ্লাইড হয় সেই বস্তুটো তুমি কনক্লুজনত লিখি পেলাই তুমি সামৰণি মাৰিলা so this is how you write an answer for this type of question okay so eto science and technology question with respect to Assam because science and technology GS3 ত আছে হয়নে এতিয়া এগ্ৰিকালচাৰ so ইকনমিত আমাৰ এগ্ৰিকালচাৰো আছে ইকনমিত আমাৰ এগ্ৰিকালচাৰো আছে হয়নে এতিয়া অসম ৰিলেটেড যদি এগ্ৰিকালচাৰ চাওঁ চ' অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ক'ত আছে এখন যোৰহাটত আছে চ' ইয়াত সুধিছে যে অসম আছাম এগ্ৰিকালচাৰ ইণ্ডাষ্ট্ৰী has become a beacon in farmer productivity and enhancing livelihoods examining the contribution of AAU in maintaining agriculture as the mainstay in Assam so কৈছে যে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে যোনবিলাক লাইভলিহুডছ যোনবিলাক মানুহে মানুহৰ ৰোজগাৰটো যাতে এগ্ৰিকালচাৰতে থাকে আৰু অসমৰ যোনটো এগ্ৰিকালচাৰ সেই তাৰ পৰা যাতে অসমে কামাই কৰি থাকিব বিচাৰে বা মেইনটেইন কৰি থাকিব বিচাৰে হেতুক কেনেকৈ হেল্প কৰি আছে ৰিসেন্টলি অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ মানে কিছুমান বহুত মাইলস্টোন এটা বছৰ হ'ল হেতু কাৰণে এটো দিয়া হৈছে বিকজ এটো নিউজ পেপাৰত এডিটৰিয়েলত আহিছিলে ৰিগাৰ্ডিং যে অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে কেনেকৈ এগ্ৰিকালচাৰ লাইভলিহুড এনহান্স কৰিবৰ কাৰণে হেল্প কৰি আছে অসমত ঠিক আছে চ' ইয়াত তুমি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিটো ক'ত আছে যোৰহাটত যে আছে আৰু এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত কি হয় অকল এগ্ৰিকালচাৰ নপঢ়ায় তাত ৰিচাৰ্চো হয় তাত চাইণ্টিষ্ট থাকে তাত মানুহে PhDও কৰে ইটছ এ ইউনিভাৰ্চিটি ন চ' অকল পঢ়া শুনাৰ লগত কথা নাই অকল বুলি এগ্ৰিকালচাৰত BSc কৰিছে MSc কৰিছে সেইটো নহয় তাত ৰিচাৰ্চো চলি থাকে আৰু সেই ৰিচাৰ্চ কৰি পেলাই যি বিচাৰি পায় সেইবিলাক আমাৰ অসমত এগ্ৰিকালচাৰ সেক্টৰত এপ্লাই কৰা হয় চ' কি বস্তু এপ্লাই কৰা হয় চ' 118টা ক্ৰপ ভেৰাইটি প্ৰডিউচ কৰিছে এতিয়ালৈকে 118 ক্ৰপ ভেৰাইটি 60 হাই ইল্ডিং ভেৰাইটি অফ ৰাইচ 60টা ৰাইচ ভেৰাইটি প্ৰডিউচ কৰিছে যোনটো হাই ইল্ডিং মানে যদি হয়তো এথোপা ধানত 10টা ইউজুৱেলি নৰ্মেলি গজে 10টা থোপ লাগে এই হাই ইল্ডিং ৰাইচত 20টা লাগিব বা 30টা লাগিব দ্যাট ইজ হাই ইল্ডিং ভেৰাইটি চ' এইটো ৰিচাৰ্চ কৰি পেলাই পাইছে এইটো নেচাৰেলি হোৱা নাই এইটো আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ ৰিচাৰ্চ কৰি চাইণ্টিষ্টবিলাকে এক্সপেৰিমেণ্ট কৰি এই ভেৰাইটিজকেইটা ডেভেলপ কৰিছে 118 আৰু 60 হাই ইল্ডিং ভেৰাইটি অফ ৰাইচ আৰু এইকেইটাই কি কৰে এইকেইটাৰ স্পেচিয়েল কেৰেক্টাৰিষ্টিক্স আছে সিহঁতে ড্ৰাউট প্ৰ'ন মানে কম পানী কম হ'লেও ধান হ'ব যদি ফ্লাড বেছি হয় যদি বেছি পানী হয় তেতিয়াও হ'ব এইটো আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ চাইণ্টিষ্টবিলাকে ওলোৱা বেলেগ বিভিন্ন ধৰণৰ ধান অ'কে চ' এইটো বস্তু কৰিছে চ' এইবিলাকে কি কৰিব প্ৰি ফ্লাড চিটুৱেশ্যন ছাবমাৰ্জেন্স লেট প্লেণ্টিং এইকেইটাৰ আগেইনষ্টে ফাইট কৰিব যদি বাৰিষা কম হয় তেতিয়াও হ'ব যদি পানী বেছি হয় তেতিয়াও হ'ব যদি তুমি লেটকে যদি তুমি ধানটো যদি লেটকে ৰোৱা অকণমান দেৰিকে ৰোৱা তেতিয়াও হ'ব সেই গোটেইখিনি বস্তু এই ভেৰাইটিজবিলাকে এনচিয়'ৰ কৰিব ফাইট কৰিব
বুজিছানে বস্তুটো? আণ্ডাৰষ্টেণ্ডিং? তাৰপিছত নিউট্ৰিশ্যনেল পাৰ্পল ৰাইচ ভেৰাইটি, লাবান্যা বুলি পাৰ্পল ৰাইচ ভেৰাইটি এটা হেৰি কৰিছে। চ' নিউট্ৰিশ্যনেল মানে কি? ফৰ্টিফাইড ৰাইচ মানে কি হয়? চ' ফৰ এক্সাম্পল আমি যোনটো নৰ্মেল ৰাইচ খাওঁ তাত ইটছ মষ্টলি কাৰ্বহাইড্ৰেট। আমি খাওঁ, এনাৰ্জি পাওঁ, কাম কৰোঁ, তাত আৰু বেলেগ নিউট্ৰিশ্যন ইমান বেছি নাথাকে। বাট এই ৰিচাৰ্চাৰ্ছবিলাকে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি সিহঁতে এনচিয়'ৰ কৰিছে যে হয়তো সেই ধানটোৰ লগত এনেকুৱাকৈ ইণ্টিগ্ৰেট কৰি দিছে যে সেই ধানটোত ভিটামিন এও থাকিব। চ' কি হয়, ডেট ইজ নন এজ ফৰ্টিফাইড ৰাইচ, মানে অকল ধান নহয়, ধানটোৰ লগত ভিটামিন এও থাকিব। চ' তুমি সেই ধানটোক বা সেই ধানটোৰ পৰা ওলোৱা ভাত খালে তোমাৰ বডিত যদি ভিটামিন এ ডেফিচিয়েঞ্চি আছে সেইটো ইট উইল মিট। চ' সেইটো কাৰণে কি হ'ব, যোনবিলাক জাগাত বা যোনবিলাক মানুহে মে বি বেলেগকৈ ভিটামিন এ নাপায় সিহঁতে ভাতখিনি খালেও হ'ব বা ধানখিনি খালেও হ'ব, দে উইল গেট ভিটামিন এ ফ্ৰম ইট। সেই তেনেকুৱা ধৰণৰ ভেৰাইটি অফ ৰাইচ ইজ নন এজ ফৰ্টিফাইড ৰাইচ। আৰু তেনেকুৱা ধৰণৰে হ'ল এটা লাবান্যা ৰাইচ ভেৰাইটিৰ নাম হ'ল লাবান্যা। বুজিছা বস্তুটো? ত' ভিটামিন এ, ফৰ্টিফাইড ৰাইচ। নেক্সট আৰু কি কৰিছে, কৃষি বিজ্ঞান কেন্দ্ৰ আছে। কৃষি বিজ্ঞান কেন্দ্ৰ কি হয় জানানে? শুনিছানে কৃষি বিজ্ঞান কেন্দ্ৰ? তাত কি কৰে, ফাৰ্মাৰ্ছবিলাকক ট্ৰেইনিং দিয়ে, নতুন টেকনলজিছবিলাক। এতিয়া অসমৰ ফাৰ্মাৰ্ছ এতিয়াও বহুতে গৰু দিয়ে হাল বায়, হয় নাই? এতিয়া লাহে লাহে হৈছে যে হয়তো পাৱাৰ কি কয় এইটো, পাৱাৰ টিলাৰ নহ'লে ট্ৰেক্টৰ এইবিলাক ইউজ কৰা ষ্টাৰ্ট কৰিছে। চ' এইটো কেতিয়াৰ পৰা ইউজ কৰা ষ্টাৰ্ট কৰিছে? যেতিয়া সিহঁতক ট্ৰেইনিং দিলে যে এইটো ইউজ কৰিব পাৰোঁ। চ' টেকনলজি নতুন ওলাই থাকিলে নহ'ব, ট্ৰেইনিং দিয়াব লাগিব সেইটো ইউজ কৰিবৰ কাৰণে। আৰু সেই ট্ৰেইনিংটো দিয়াই ইন দ্য কৃষি বিজ্ঞান কেন্দ্ৰছ। অ'কে, চ' কৃষি বিজ্ঞান কেন্দ্ৰজক টেকনলজি ডেমনষ্ট্ৰেশ্যন দিয়ে, টেকনলজিবিলাক কেনেকৈ ইউজ কৰিব লাগে সেইটো দিয়ে। আৰু গ্ৰাছৰুট লেভেল মানে একদম গাঁৱৰ লেভেলত কেনেকৈ টেকনলজিবিলাক ইউজ কৰিব সেইটো ট্ৰেইনিং দিয়ে এই আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি। ঠিক আছে, চ' এইটো আৰু এটা পইণ্ট হৈ গ'ল। চব বস্তুবিলাক চব পইণ্ট ৱাইজ আছে, দেখিছানে বস্তুবিলাক? চ' পইণ্ট ৱাইজ যদি লেখা তেতিয়াহে এক্সামিনাৰজনৰ কাৰণে ইজি হৈ যায়। ফৰ এক্সাম্পল তুমি যদি চাপ'জ এই পইণ্টটো নেলেখা, ডাইৰেক্ট এইটো পেৰাগ্ৰাফ লিখিলা, এইটো পেৰাগ্ৰাফ লিখিলা, এইটো পেৰাগ্ৰাফ লিখিলা, চ' এটা গ্লেন্স দেখা পাব যে ইমানখিনি লিখিছা, ঠিক আছে 3 মাৰ্কছ দি দিছোঁ আৰু হ'ব। কিন্তু যদি পইণ্ট দেখা পাব, ফাৰ্ষ্ট পইণ্ট, ছেকেণ্ড পইণ্ট, থাৰ্ড পইণ্ট, ফ'ৰ্থ পইণ্ট, ফিফ্থ পইণ্ট, লিখিছে 5টা পইণ্ট দিছে, তেতিয়া 5 মাৰ্ক দিম। লিখিছা বস্তুটো একেখিনি, বাট এটা হ'ল পইণ্ট ৱাইজ লিখিছা, এটা অকল পেৰাগ্ৰাফত লিখিছা। বাট পইণ্ট ৱাইজ লেখাৰ কাৰণে এক্সামিনাৰজনৰ কাৰণে ইজি হৈ গৈছে টু ডিচাইড যে তুমি কিমান জানা, তুমি যে কিমান ভেৰাইটি বা কিমান ডাইমেনশ্যনত বস্তুটো গম পাই আছে, সেইটো বস্তু ইজি হৈ গৈছে। চ' এক্সামিনাৰৰ কাৰণে যদি তুমি ইজি কৰি দিয়া, ইউ উইল গেট মোৰ মাৰ্কছ, ইজি। বুজিছা বস্তুটো? চ' তাৰপিছত আৰু কি কৰে, স্কিল ডেভেলপমেণ্ট এণ্ড এগ্ৰি এণ্টাৰপ্ৰনাৰশ্বিপ মানে, চ' এতিয়া ছাপ'জ আজিকালি বহুত ওলাইছে ন, আজিকালি মানুহবিলাকে ডাইৰেক্ট খেতি কৰি পেলাই ধানখিনি কাৰোবাক বেছি নিদিয়ে। আজিকালি মানুহবিলাক এণ্টাৰপ্ৰনাৰ্ছ হৈ গৈছে। এণ্টাৰপ্ৰনাৰ্ছ মানে সিহঁতে ডাইৰেক্ট নিজে বিজনেছ কৰিব চেষ্টা কৰে। অৰ্গেনিক ফুড ওলায়, অৰ্গেনিক ছাপ'জ আজিকালি ছাপ'জ ধানখিনিয়ে ভালকৈ আনিলে, বাচিলে মেলিলে, ভালকৈ পেকেটিং কৰিব, ব্ৰেণ্ডিং কৰিব, নাম এটা দিব, সোণালী ধান বা সোণালী ভাত বা সোণালী চাউল নাম এটা দিব, ধুনীয়াকৈ পেকেজিং কৰিব, কাৰোবাক ক'ব যে কোনোবা ব্ৰেণ্ড এম্বেচাডৰ ওলাব, ছাপ'জ কোনোবা ফেমাছ ইনফ্লুৱেঞ্চাৰ বা কোনোবা এক্ট্ৰেছ ওলাব, এই সোণালী ধান খাওক কিবা কিবি ক'ব, গম পাইছানে? সেইটো হ'ল এণ্টাৰপ্ৰনাৰশ্বিপ, আৰু তেনেকুৱা এণ্টাৰপ্ৰনাৰশ্বিপো হেৰি কৰে নৰ্থ ইষ্ট এগ্ৰিকালচাৰ টেকনলজিকেলি এণ্টাৰপ্ৰনাৰ্ছ হাব, ইট ইজ নন এজ নিট হাব। এইটো শ্বৰ্ট ফৰ্ম নিট হাব। এই নিট হাবটো আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে আণ্ডাৰত সিহঁতে কৰে।
এই নিট হাবত কি কৰে কেনেকৈ নিজৰ প্ৰডাক্টটো মাৰ্কেটিং কৰিব লাগে হয়তো মাৰ্কেটিং কৰি পেলাই বাহিৰতো সেন্ড কৰিব পাৰে তুমি জানানে অসমৰ কাজি নেমু বাহিৰলৈ পঠিয়ায় ইউকেলৈ পঠিয়ায় কাজি নেমু ইজ ভেৰি ইন ডিমাণ্ড ইউকেলৈ পঠিয়ায় ইভেন জহা চাউলটো বিকজ অফ দ্য স্মেলটোৰ কাৰণে সেইটো বাহিৰত বহুত ডিমাণ্ডত আছে চ' এইবিলাক মাৰ্কেটিং কৰি পেলাই এণ্টাৰপ্ৰেনাৰশ্বিপ এগ্ৰি-এণ্টাৰপ্ৰেনাৰশ্বিপ বেলেগ বিজনেছ নহয় এগ্ৰিকালচাৰ ৰিলেটেড এণ্টাৰপ্ৰেনাৰশ্বিপ কেনেকৈ কৰিব পাৰে সেইটোক গাইডেন্স দিয়ে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে থ্ৰু দিছ চ' এইটো আৰু এটা পইণ্ট হৈ গ'ল অ'কে চ' তাৰপিছত লাষ্টত তুমি ক'লা যে এই গোটেইখিনি কথা যে এই গোটেইখিনি যে ক'লা যে কি কৰিলে অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে ফাৰ্ষ্ট এনচিয়'ৰ কৰিলে যে মানুহবিলাকৰ ফ্লাডত হওক বা বেয়া অৱস্থাত হওক বা কি বুলি কয় আকাল হ'লে বা বৰষুণ কম হ'লে বা ফ্লাড হ'লে তেতিয়াও যাতে ৰাইচ ভেৰাইটি গ্ৰ' কৰে সেইটো এটা ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্ট হ'ল যে সিহঁতে যাতে নিউট্ৰিশ্যনেল ছিকিউৰিটি পায় মানুহবিলাকৰ যদি নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি আছে ভিটামিন এ ডেফিচিয়েঞ্চি আছে ভিটামিন বি ডেফিচিয়েঞ্চি আছে সেইখিনি বেলেগকৈ দৰৱ নোখোৱাকৈ সেই ৰাইচটোৰ ভিতৰতে সোমাই পেলাই মানুহবিলাকক কেনেকৈ দিব পাৰে সেইটো ৰাস্তা এটা ওলালে এণ্টাৰপ্ৰেনাৰ্ছবিলাক যোনবিলাক এগ্ৰি-এণ্টাৰপ্ৰেনাৰ্ছ যোনবিলাকে ভাবিছে নাই মই খেতি কৰি পেলাই বিজনেছ কৰিম সিহঁতক কেনেকৈ হেল্প কৰিব পাৰে সেইটোও গাইডেন্স দিলে আৰু কৃষিবিলাকক নতুন যোনবিলাক সিহঁতৰ ৰিচাৰ্চ সেইবিলাক কেনেকৈ আগবঢ়াই দিব সেইটোও দেখালে চ' এইকেইটা পইণ্টছ এই 5টা পইণ্টছ লৈ পেলাই তুমি যোনখিনি লিখিলা সেইখিনিকে তুমি ইয়াত সামৰণিত লেখা অ'কে যে কি কৰিব প্ৰডাক্টিভিটি ইনক্ৰিজ কৰিব প্ৰফিটেবিলিটি ইনক্ৰিজ কৰিব প্ৰফিটছবিলাক ইনক্ৰিজ কৰিব ছাষ্টেইনেবিলিটি ইনক্ৰিজ কৰিব ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট যদি হৈ থাকে মেইন কিৱৰ্ড থাকে বা যোনটো কথা সুধিছে সেই বস্তুটো এক্সপ্লেইন কৰিব চেষ্টা কৰিব যে কিনো হয় এইটো চ' দিছ ইজ দ্য ডেফিনেশ্যন অফ হিট ৱেভ এইটো কোৱাৰ পাছত এতিয়া তোমাক সুধিছে যে মেন মেড কেনেকৈ হয় বা মানুহৰ কাৰণে কেনেকৈ হিট ৱেভ হয় চ' মানুহৰ কাৰণে কেনেকৈ হিট ৱেভ হয় বিকজ অবভিয়াছলি ডিফৰেষ্টেশ্যন কৰি আছে গছ কাটি আছে সেইটো কাৰণে তোমাৰ গ্ৰীণ হাউচ গেছ এমিশ্যনছ বেছি কৰি আছে ফচিল ফিউৱেল বাঢ়ি গৈ আছে চ' ফচিল ফিউৱেল বেছি বাৰ্ণ কৰাৰ কাৰণে গ্ৰীণ হাউচ গেছ এমিশ্যনছ হৈছে ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটিজ বেছি হৈছে ডিফৰেষ্টেশ্যন কৰিছে এক্সেছিভ আৰ্বানাইজেশ্যন মানে চব আমাৰ টাউনছবিলাক যে এক্সপেণ্ড কৰি গৈ আছে যিমানে টাউনছবিলাক এক্সপেণ্ড কৰি গৈ আছে সিমানে এই এফেক্টটো বেছি হ'ব তুমি চাবাচোন হিট ৱেভছবিলাক টাউনছবিলাকত বেছি আহে টাউনছ বা চিটিজবিলাকত বেছি আহে বিকজ তাত এটা এফেক্ট এটা হয় ডেট ইজ দ্য আৰ্বান হিট আইলেণ্ড এফেক্ট আৰ্বান হিট আইলেণ্ড এফেক্ট আৰ্বান হিট আইলেণ্ড এফেক্টটো কি হয় চ' আৰ্বান এৰিয়াজবিলাকত তুমি চাবা মেক্সিমাম RCC কনষ্ট্ৰাকশ্যনছ থাকে যোনবিলাক চিটিজ বা টাউনছবিলাকত মেক্সিমাম তুমি RCC কনষ্ট্ৰাকশ্যন পাবা য'ত RCC কনষ্ট্ৰাকশ্যনছ থাকে তাত যেতিয়া দিনৰ টাইমত ছানলাইট পৰে বা সূৰ্যটো থাকে সূৰ্যৰ তাপখিনি RCC ঘৰবিলাকে শুহি লয় তুমি চাবাচোন ইভিনিঙৰ যেতিয়া বহুত গৰম হ'ব ৰাতি হৈ যোৱাৰ পাছত নিজৰ ৱালবিলাক চুই চাবাচোন গৰম হৈ থাকে 5টা-6টা বজাত চুই চাবা ৱালবিলাক গৰম হৈ থাকে চ' ৰাতি কি হয় ৰাতি সেই ৱালবিলাকৰ পৰা গৰম ভাৱবিলাক লাহে লাহে এৰা ষ্টাৰ্ট কৰে চ' এজ এ ৰিজাল্ট সেই এৰিয়াখিনি ঠাণ্ডা নহয় ইমান সোনকালে ঘৰবিলাকে লাহে লাহে দিনত যোনখিনি গৰম শুহি ল'লে সেইবিলাক ঘৰবিলাকে এৰা ষ্টাৰ্ট কৰে স্পেচিয়েলি RCC ঘৰবিলাক RCC বিল্ডিংছবিলাকে আৰু সেইটো কাৰণে সেই গোটেই চিটিৰ এৰিয়াখিনিত অকণমান বেছি টেম্পাৰেচাৰ থাকে কম্পেয়াৰ টু দ্য আউটস্কাৰ্টছ ইভেন লখিমপুৰ টাউনৰ ভিতৰত যদি তুমি টেম্পাৰেচাৰ জোখা যদি টাউনৰ ভিতৰত ছাপ'জ 30 ডিগ্ৰী হৈ আছে তুমি অকণমান যদি আউটস্কাৰ্টছৰ ফালে গুচি যোৱা কদমৰ ফালে গুচি যোৱা বা কিমিনৰ ফালে গুচি যোৱা তুমি দেখিবা যে তাত হয়তো 25 ডিগ্ৰী 24 ডিগ্ৰী হৈ আছে মিনিমাম 5 ডিগ্ৰী টেম্পাৰেচাৰ ডিফাৰেঞ্চ থাকে চ' দিছ এফেক্ট এই এফেক্টটোক কয় আৰ্বান হিট আইলেণ্ড এফেক্ট আৰু এই আৰ্বান হিট আইলেণ্ড এফেক্টটো
চিটিজবিলাকত বেছি হয় কাৰণে চিটিজবিলাকৰ টেম্পাৰেচাৰ বেছি হয় আৰু সেইটো কাৰণে চিটিজবিলাকতে বেছি হিট ৱেভটো আমি দেখা পাওঁ অ'কে আৰু এটা বস্তু চ' যিমানে ভেজিটেশ্যন থাকে এটুকুৰা জেগাত যিমানে ভেজিটেশ্যন থাকে সিমানে সেই জেগাটুকুৰাত হিট ট্ৰেপটো কম হয় যিমানে তুমি কভাৰ কৰি দিবা কংক্ৰিট দি পেলাই ৰাস্তা দি পেলাই ৰাস্তাবিলাকেও বহুত এই যোনবিলাক পিচ ৰাস্তা এইবিলাকেও বহুত হিট শুহি লয় চাবাচোন ৰাস্তাবিলাক গৰম হৈ থাকে ইভিনিঙৰ ফালে যদি তুমি ওলাই যোৱা ৰাস্তাবিলাক দেখিবা পুৰা গৰম গৰম ভাপ ওলাই থাকে ৰাস্তাৰ পৰা চ' ৰাস্তা যিমানে বেছি হ'ব পকা ৰাস্তা যিমানে বেছি হ'ব যোনখিনি জেগাত তাতো অট'মেটিকলি টেম্পাৰেচাৰ বাঢ়ি যাব ঠিক আছে চ' সেইকাৰণে ডেন্স উইথ বিল্ডিংছ স্পাৰ্ছ ইন ভেজিটেশ্যন কম ভেজিটেশ্যন থাকে সেইকাৰণে বেছি হিট ট্ৰেপ কৰে আৰ্বান হিট আইলেণ্ড এফেক্ট অ'কে উইচ ইনক্ৰিজেছ দ্য টেম্পাৰেচাৰ এতিয়া এইবিলাক হ'ল কেলে এইটো বস্তু হয় আমি কেনেকৈ এইটো কণ্ট্ৰিবিউট কৰোঁ তাৰ ওপৰত ইম্পেক্টছ কি হেল্থ ইম্পেক্টছ আছে কি ইম্পেক্টছ হয় চ' ফাৰ্ষ্টলি হেল্থ ৰিস্ক হয় সেইটো কাৰণে ষ্ট্ৰ'ক হয় তাৰপিছত ক্ৰনিক ইলনেছ হয় স্পেচিয়েলি বুঢ়া মানুহবিলাক বা চিলড্ৰেনৰ গাত বেছি হয় অ'কে বুঢ়া মানুহবিলাক চিলড্ৰেন আৰু হিট ষ্ট্ৰ'ক হয় ডিহাইড্ৰেশ্যন হয় এইটোতো আমাৰ হেল্থ ৰিস্ক লগতে ইকনমিক ষ্ট্ৰেইনো হয় ইকনমিক ষ্ট্ৰেইন কেনেকৈ হয় বিকজ বেছি গৰম হ'লে মানুহবিলাকে বেছি কাম কৰিব নোৱাৰে প্ৰডাক্টিভিটি ডিক্ৰিজ হৈ যায় প্ৰডাক্টিভিটি ডিক্ৰিজ হ'লে ইকনমিত হেম্পাৰ কৰে মানুহে বেছি কাম কৰিব নোৱাৰিব অবভিয়াছলি ছাপ'জ ঘৰ এটা বনাই আছে সেই ঘৰটো তুমি 1 মাহত বনাব লাগে বাট বেছি গৰম পৰিছে কাৰণে মানুহবিলাকে বেছি কাম কৰিব পৰা নাই কাৰণে সেইটো বনাবৰ কাৰণে তোমাৰ 2 মাহ লাগিছে চ' কি হৈছে তোমাৰ বাট মানুহবিলাকতো পইচা দি থাকিব লাগিছে তোমাৰ ইকনমিক ড্ৰেইন হৈ আছে ঠিক আছে নেক্সট ইনক্ৰিজ এনাৰ্জি ডিমাণ্ড চ' যিমানে গৰম হ'ব সিমানে বেছি ফেন চলাব মানুহে চ' আজিকালিতো ফেনে দি পেলাইও নহয় আজিকালি মানুহে AC লাগে তুমি ঠাণ্ডা পানী খাবা ৰেফ্ৰিজাৰেটৰ লাগিব চ' এনাৰ্জি ডিমাণ্ডটো ইনক্ৰিজ হৈ যায় আৰু AC চলাবৰ কাৰণে তোমাক এনাৰ্জি লাগিব ন চ' অট'মেটিকলি এনাৰ্জি ডিমাণ্ড ইনক্ৰিজ হৈ যায় এনভাইৰমেণ্টেল ডেমেজ চ' যেতিয়া বেছি গৰম হয় তেতিয়া যোনবিলাক ৱাটাৰ ছাপ্লাই এৰিয়াজ থাকে সেইবিলাক এফেক্ট হয় অ'কে ছাপ'জ পুখুৰী থাকে তাত হয়তো বেছি হেলাই লাগি যাব তাত হয়তো সেইবিলাক ৱাটাৰ চ' গৰম ৱাটাৰটো যেতিয়া কুহুমীয়া হৈ থাকে তাত বেছি বেক্টেৰিয়া বা হেৰি থাকিবৰ কাৰণে মই বইলিং ৱাটাৰৰ কথা কোৱা নাই কুহুমীয়া পানী যদি বহুত দেৰি থাকে তাত হয়তো বেছি বেক্টেৰিয়া বা বেছি জাৰ্মছ বা বেছি ফাংগা বা এলগি গ্ৰ' কৰা বেছি চান্স থাকে চ' তেনেকৈও ডিগ্ৰেড হয় ৱাটাৰ বডিজবিলাক অ'কে চ' গভৰ্ণমেণ্টে কি কৰি আছে মিটিগেশ্যন কৰিবৰ কাৰণে চ' গভৰ্ণমেণ্টে গ্ৰীণ বিল্ডিং ষ্টেণ্ডাৰ্ডছ কি হয় প্ৰমোটিং গ্ৰীণ বিল্ডিং ষ্টেণ্ডাৰ্ডছ মানে চ' যেতিয়া বিল্ডিং বনায় যিকোনো RCC বিল্ডিং ছাপ'জ লখিমপুৰতে টাউনত যদি এটা বিল্ডিং বনোৱা তুমি গভৰ্ণমেণ্টৰ কিছুমান ষ্টেণ্ডাৰ্ডছ থাকে ইউ হেভ টু ফ'ল' ডেট তুমি পুৰা ৰাস্তাৰ ওপৰতে বনাই দিব নোৱাৰা ৰাস্তাৰ পৰা অকণমান দূৰত বনাব লাগিব পাৰ্মিশ্যন ওলাওঁতে তুমি তেনেকৈ ল'ব লাগিব পাৰ্মিশ্যন ৰাস্তাৰ পৰা অকণমান দূৰত থাকিব লাগিব তাৰপিছত আৰু কিছুমান মিউনিচিপেলিটিৰ কিছুমান ৰেগুলেশ্যনছ থাকে বিল্ডিং লজ থাকে সেইকেইটা তুমি ফ'ল' কৰি পেলাই বিল্ডিংটো বনাব পাৰা কিছুমান এৰিয়াজ থাকে য'ত হয়তো তোমাক 2 তলাৰ ওপৰত পাৰ্মিশ্যন নিদিব কিছুমান এৰিয়াজ থাকে য'ত 5 তলাৰ পাৰ্মিশ্যন দিব সেইবিলাক হ'ল বিল্ডিং ষ্টেণ্ডাৰ্ডছ সেইবিলাক হ'ল নৰ্মেল বিল্ডিং ষ্টেণ্ডাৰ্ডছ গ্ৰীণ বিল্ডিং ষ্টেণ্ডাৰ্ডছটো হ'ল যেতিয়া এইটো এনচিয়'ৰ কৰিব চেষ্টা কৰি আছে যে তুমি যোনটো বিল্ডিং বনাবা সেইটোৱে যাতে এই আৰ্বান হিট আইলেণ্ড এফেক্টত কমকৈ কণ্ট্ৰিবিউট কৰে ফৰ এক্সাম্পল তুমি কেনেকুৱা ধৰণৰ ব্ৰিক্স ইউজ কৰিছা আজিকালি গ্ৰীণ ব্ৰিক্স পায় গ্ৰীণ ব্ৰিক্স মানে যোনবিলাকে হয়তো বেছি গৰম হৈ নাযায় এনেকুৱা ধৰণৰ মেটেৰিয়েল দি বনোৱা থাকে যে বেছি সূৰ্যৰ তাপটো শুহি নলয় চ' তেনেকুৱা ধৰণৰ ব্ৰিক্স ইউজ কৰিব লাগে সেইটো ৰুলছতে বিল্ডিং ষ্টেণ্ডাৰ্ডছৰ মতে সেইটো কোৱা থাকিব বা সেই বিল্ডিংটোত এনেকুৱা ধৰণৰকৈ খিৰিকী এৰেঞ্জমেণ্ট থাকিব যে হয়তো তাত তুমি AC লগাব নালাগে এয়াৰ ফ্ল'টো এনেকুৱা ধৰণৰকৈ হ'ব যে বিল্ডিংটো ঠাণ্ডা হৈ থাকিব বিকজ এনেকুৱা ধৰণৰ বিল্ডিং বনাব পাৰি ইটছ নট ডেট যে AC লাগিবই মানে গৰম হ'লে AC লাগিবই যোনবিলাক পুৰণা ৰজা মহাৰাজাৰ পেলেচেছবিলাক আছে তুমি যদি যোৱা তাততো AC নাইকিয়া আগতেতো AC নাছিলে
হ'লেও সিহঁতে কেনেকৈ আছিলে সিহঁতৰ চিলিংবিলাক বহুত ওখ ওখ হয় সিহঁতৰ পকাৰ তলেদি সৰু সৰু নলা থাকে আৰু সেই নলাবিলাক দি পেলাই পানী গৈ থাকে চ' পানীবিলাকে এই ৰুমটোৰ গৰমখিনি লৈ লৈ গুচি যায় চ' ৰুমটো ঠাণ্ডা হৈ থাকে চ' এনেকুৱা ধৰণৰ মেথডছ যদি তুমি ইউজ কৰা তেতিয়াহ'লে তুমি গ্ৰীণ বিল্ডিং ষ্টেণ্ডাৰ্ডছটো মিট কৰি আছা চ' গভৰ্ণমেণ্টে এতিয়া গ্ৰীণ বিল্ডিং ষ্টেণ্ডাৰ্ডছটো প্ৰম'ট কৰিব চেষ্টা কৰি আছে য'ত তুমি কম হয়তো AC ইউজ কৰিবা যোনটোৱে হয়তো কম তাপ সূৰ্যৰ তাপটো কমকৈ ল'ব পলিউশ্যন কম কৰিব অ'কে তাৰপিছত ইনক্ৰিজিং আৰ্বান গ্ৰীণ স্পেচেছ চ' পাৰ্ক এৰিয়া বা গ্ৰীণ এৰিয়া এক্সটেণ্ড কৰিব চেষ্টা কৰি আছে বেছিভাগ ইহঁতে এনেকুৱা প্লেন কৰিব চেষ্টা কৰি আছে যে ছাপ'জ 1 কিলোমিটাৰৰ ভিতৰত ইমানখিনি স্পেচ কিন্তু গ্ৰীণ হ'ব লাগিব ইমানখিনি স্পেচ কিন্তু অ'পেন এৰিয়া হ'ব লাগিব সব বিল্ডিং হৈ যাব নোৱাৰে মানে চ' সেই ষ্টেণ্ডাৰ্ডছবিলাক ছেট কৰি আছে এতিয়া বৰ্তমান ছেকেণ্ডলি হিট একশ্যন প্লেনছ চ' নেশ্যনেল কুলিং একশ্যন প্লেন এটা আছে NCAP নেশ্যনেল কুলিং একশ্যন প্লেন আৰু নেশ্যনেল কুলিং একশ্যন প্লেনৰ আণ্ডাৰত গভৰ্ণমেণ্টে কিছুমান ষ্টেপছ লৈ আছে যোনটোৰ থ্ৰুৱে দি পেলাই হয়তো এচিবিলাক কেনেকৈ এনাৰ্জি এফিচিয়েণ্ট কৰিব পাৰিব কম এনাৰ্জি ইউজ কৰি পেলাই যাতে তোমাৰ ইজিলি ঠাণ্ডা হৈ যায় তুমি এচিত ষ্টাৰ্ছবিলাক দেখা পাইছা ইয়াত কেইটা ষ্টাৰ আছে কোৱা ওপৰত 3টা চ' যদি 3টা ষ্টাৰ আছে মানে এইটো হ'লেও বেছি এনাৰ্জি কনজিউম কৰি আছে যদি 5টা ষ্টাৰ থাকে মানে বহুত কম কাৰেণ্টত এই এচিটো চলি আছে চ' 5টা ষ্টাৰ থকা এচিবিলাক ইট মিটছ দিছ ষ্টেণ্ডাৰ্ড কুলিং ষ্টেণ্ডাৰ্ডটো মিট কৰে 5টা ষ্টাৰ মানে কম তুমি যদি 5টা ষ্টাৰ থকা এচি লোৱা তোমাৰ ইলেক্ট্ৰিচিটি বিল কম আহিব তুমি যদি 2টা ষ্টাৰ থকা এচি লোৱা ইলেক্ট্ৰিচিটি বিল বেছি আহিব বুজিছা বস্তুটো চ' এইবিলাক চব নেশ্যনেল কুলিং একশ্যন প্লেনত ইনকৰ্পৰেট কৰি আছে আৰু বেলেগকৈ কেনেকৈ ইণ্ডিয়াখন আৰু কুল কৰিব পাৰে বা যোনখিনি আমাৰ কুলিং ৰিকুৱাৰমেণ্ট সেইখিনি কেনেকৈ মিট কৰিব পাৰে সেইখিনি বস্তু ইয়াত আছে ঠিক আছে তাৰপিছত এনভাইৰনমেণ্টেল পলিচি এনফৰ্চমেণ্ট ইউজ অফ ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ চ' ডেট ফচিল ফিউৱেলছ কম ইউজ কৰোঁ আমি যাতে ফচিল ফিউৱেলছ কম ইউজ কৰোঁ সেইটো কাৰণে ইলেক্ট্ৰিক ভেহিকেলছ প্ৰম'ট কৰিব চেষ্টা কৰি আছে ইলেক্ট্ৰিক ভেহিকেলছ ইউজ কৰিলে কি হ'ব পেট্ৰল বা ডিজেল বাৰ্ণ নহ'ব কম বাৰ্ণ হ'ব অট'মেটিকলি পলিউশ্যনো কম হ'ব ক্লাইমেট চেঞ্জ গ্ৰীণহাউছ এফেক্টটো কম হ'ব ক্লাইমেট চেঞ্জো কম হ'ব অ'কে চ' EV কথা লিখিব পৰা ইয়াত ইলেক্ট্ৰিক ভেহিকেলছ আৰু ৰিনিউৱেবল চ'ৰ্চেছ লাইক এতিয়া গভৰ্ণমেণ্টে কি কৰি আছে তোমাৰ solar rooftop program so তুমি যদি তোমাৰ যদি বিল্ডিং আছে বা তোমাৰ যদি ঘৰ আছে য'ত টিং আছে এণ্ড টিংখিনি যদি এনেই খালী পৰি আছে তুমি গভৰ্ণমেণ্টৰ পৰা ছাবচিডাইজ ৰেটত বহুত কম ৰেটত তুমি চ'লাৰ পেনেলছ আনি পেলাই তোমাৰ ৰুফৰ ওপৰত লগাই দিব পাৰা টিঙৰ ওপৰত লগাই দিব পাৰা আৰু সেই তাৰ পৰা যোনখিনি ইলেক্ট্ৰিচিটি পাবা তোমাৰ ঘৰৰ বস্তুবিলাক চলাব পাৰা অট'মেটিকলি তোমাৰ ইলেক্ট্ৰিচিটি বিলো কমি যাব আৰু ইন এ ৱে ওপৰত যে তোমাৰ সেই চ'লাৰ পেনেলবিলাক থাকিব টিঙৰ ওপৰত চ' তোমাৰ ডাবল ইনচুলেশ্যন হৈ যাব ৰ'দৰ তাপটো আহি পেলাই চ'লাৰ পেনেলখনতে পৰিব তোমাৰ টিংখন অকণমান ঠাণ্ডাই হৈ থাকিব চ' ভিতৰত তুমি যেতিয়া থাকিবা ক'ব গ'লে ভিতৰৰ টেম্পাৰেচাৰটো আৰু অকণমান কম হৈ যাব চ' দিছ ইজ ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ বাই চ'লাৰ ৰুফটপ প্ৰগ্ৰেম ঠিক আছে কমিউনিটি আউটৰিচ মানে মানুহবিলাকক সজাগতা কৰা কমিউনিটি সজাগতা সৃষ্টি কৰা চ' সজাগতাৰ কথা তোমালোকে মেক্সিমাম আনচাৰ ইউজ কৰিব পাৰা কিন্তু এইটো এটা কমন পইণ্ট যদি ফৰ এক্সাম্পল তোমালোকৰ একো মাথাত অহা নাই কি লিখোঁ এইটোত সজাগতা সৃষ্টি কৰিব লাগে বুলি লিখি দিওঁ কিবা এটাতো লিখি আহিব লাগিব খালিতো থৈ আহিব নোৱাৰা ন কিবা এটাতো পইণ্ট দিব লাগিব সেই পইণ্টটোতো এটা পইণ্ট হ'ল নহ'লে 3টা পইণ্ট থাকিলে 3 মাৰ্ক পালাহেঁতেন সজাগতা পইণ্টটো লেখাৰ লগে 4টা পইণ্ট হৈ গ'ল চ' 4 মাৰ্ক পাবা চ' লাষ্টত গৈ পৰীক্ষাত এতিয়া মই তোমালোকক এইখিনি বস্তু বুজাই আছোঁ এতিয়া বুজাওঁতে তোমাৰ লাগিছে এইটো ঠিকে কৈছে এইটো লিখিব পাৰি পৰীক্ষাত কিন্তু এইবিলাক একো নাহে মাথাত অন দ্য স্পট তুমি নিজে বস্তুখিনি বনাব লাগিব অন দ্য স্পট তুমি নিজে পইণ্টছ বনাব লাগিব বাট তুমি যিমান বস্তুখিনি জানা যিমান নলেজ জানা ক'ৰবাৰ পৰা কিবা টানি টুনি আনি পেলাই তুমি সোমাব পাৰা
বাট তুমি যদি নলেজ নাজানাই, তুমি যদি ইনফৰমেশ্যন নাজানাই, যেনেকৈ ইয়াৰ আগত আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ নীট হাবটোৰ কথা কৈছিলোঁ, সেই নীট হাবটো তুমি যে আজি পঢ়িলা, যদি তোমাৰ ছাপ'জ পৰীক্ষাত মনত আহে, বেলেগ এগ্ৰিকালচাৰৰ কুৱেশ্যনতো তুমি নীট হাব বুলি লিখি থৈ গুচি আহিব পাৰা, বা বেলেগ এগ্ৰিকালচাৰ এটা কুৱেশ্যনটো কৃষি বিজ্ঞান কেন্দ্ৰত আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এগ্ৰিকালচাৰৰ কাৰণে হেল্প কৰে, এনেকৈ লিখি থৈ আহিব পাৰা, বিকজ তোমাৰ সেই ইনফৰমেশ্যনখিনি তুমি গোটাইছিলা বা ক'ৰবাত শুনিছিলা, বা যদি নুগুটোৱাই তেতিয়াহ'লে কি লিখিবা, বুজিছা বস্তুটো? চ' পৰীক্ষাত আণ্ডাৰ ষ্ট্ৰেছ এটা কুৱেশ্যন লিখিবৰ কাৰণে কিমান টাইম লাগিব তোমালোকৰ কোৱাচোন? 10 মাৰ্কৰ কুৱেশ্যন লিখিবৰ কাৰণে কিমান টাইম পাবা? 6 to 7 মিনিটছ পাবা, আৰু 15 মাৰ্কৰ কুৱেশ্যন লিখিবৰ কাৰণে 8 to 9 মিনিটছ পাবা, তাতকৈ বেছি নোপোৱা। কিন্তু তাতকৈ বেছি যদি টাইম এটা কুৱেশ্যনত দিয়া, যদি 10 মাৰ্কৰ কুৱেশ্যন এটা লিখিবৰ কাৰণে যদি 8 মিনিট লগাই দিয়া, তোমাৰ 8 মাৰ্কৰ কুৱেশ্যনবিলাকৰ কাৰণে কম হৈ যাব টাইম। চ' এই 6 মিনিটত তুমি বস্তুটো ভাবিবও লাগিব, তুমি লিখিবও লাগিব। 8 মিনিটত তুমি ভাবিবও লাগিব, তুমি লিখিবও লাগিব। চ' ইউ হেভ টু বি ভেৰি ফাষ্ট, আৰু সেই ফাষ্ট তেতিয়াহে হ'বা যেতিয়া তোমাৰ ওচৰত ইনফৰমেশ্যন থাকিব বা কণ্টেণ্ট থাকিব, বুজিছা? চ' লাষ্টত কনক্লুজন ক'লা যে হিট ৱেভছটো এতিয়া বৰ্তমান আমাৰ ডিজাষ্টাৰ টাইপ হৈ গৈছে, আৰু এই ডিজাষ্টাৰটোক কেনেকৈ হেৰি কৰিব পাৰি? চ' কি কৰিছিলে? এনভাইৰনমেণ্টেল পলিচি প্লেন কৰিছিলে গভৰ্ণমেণ্টে, ষ্ট্ৰেটেজিক আৰ্বান প্লেনিং কৰিছিলে, যে বেলেগ বেলেগ বিল্ডিং কোডছ যোনবিলাক ইউজ কৰা কথা কৈছোঁ সেইবিলাক আৰ্বান প্লেনিং বুলি কয়, আৰু পাব্লিক হেল্থ ইনিচিয়েটিভছ মানে এইবিলাক সজাগতা সৃষ্টি কৰা বা পাব্লিক হেল্থটো বেটাৰ কৰা। কিছুমান জেগা আছে, কিছুমান জেগা বাহিৰৰ ইউৰোপৰ কিছুমান জেগাৰ কথা লিখিব পৰা, য'ত বেছি গৰম হ'লে সিহঁতে কি কৰে? স্প্ৰিংকলাৰ লগাই দিয়ে। স্প্ৰিংকলাৰ গম পোৱা? এই পানী ছিটিকাই যে, বাট মিষ্টি পানীটো, কুঁৱলীৰ নিচিনা পানী ওলাই যে, স্পেচিয়েলি তুমি টি গাৰ্ডেনছত দেখা পোৱা, এনেকৈ পানী ওলাই থাকে যে, একদম মিষ্টি পানীটো। চ' বেলেগ বেলেগ জেগাত এনেকৈ লগাই থৈ দিয়ে, পূৰা মিষ্ট টাইপ পানী ওলাই থাকে, মানুহবিলাকে তাৰ ওচৰত গৈ পেলাই অকণমান মুখে চুখে পানী লগাই পেলাই গুচি যায়। চ' সেইটো এটা কুলিং ইনিচিয়েটিভ হয়, উইচ দ্য গভৰ্ণমেণ্ট কেন টেক আপ। চ' এনেকুৱা ধৰণৰ মই যোনটো কথা ক'লোঁ, এইটো বস্তু এইবিলাক আনচাৰত নোপোৱা, বা এইটো বস্তু ক'তো বেলেগ ছাজেশ্যন নোপোৱা। সেইটো মই ক'ৰবাত পঢ়িছিলোঁ বা ক'ৰবাত দেখা পাইছিলোঁ, সেইটো আহি পেলাই তোমালোকক কৈছোঁ, বা সেইটো তোমালোকে এতিয়া ইনকৰ্পৰেট কৰিবা। চ' তেনেকুৱা ধৰণৰ বস্তু যদি তোমাৰ আনচাৰত ইনকৰ্পৰেট কৰা, তোমাৰ আনচাৰটো অকণমান হাতকে হৈ যায়, অকণমান বেলেগ হৈ যায়। সেইটো ইনিচিয়েটিভ দেখি পেলাই যদি হয়তো এক্সামিনাৰে যদি ভাল পায়, 1 মাৰ্ক এটা বেছি দি দিব তোমালোকক। চ' যিমান পাৰা তোমাৰ আনচাৰটো বেলেগ কৰিব চেষ্টা কৰিবা। সদায় ভাবিবা যে মই এইখিনি লিখি আছোঁ, বেলেগেও চাগে এইখিনি লিখি আছে, মই কেনেকৈ বস্তুটো বেলেগ কৰিম, কি এক্সট্ৰা এটা পইণ্ট দিব পাৰিম, সেইটো বস্তু ভাবিবা সদায়, ঠিক আছে? ছত poverty and unemployment. Poverty and unemployment are handicaps for inclusive growth. Poverty, দৰিদ্ৰতা, আৰু unemployment, বেৰোজগাৰী, অ'কে, এইকেইটাই হেণ্ডিকেপছ হয় ফৰ ইনক্লুচিভ গ্ৰ'থ। ইনক্লুচিভ গ্ৰ'থ মানে চবেই একেলগে চবৰে যাতে একেলগে গ্ৰ'থ হয়, সেইটোক কয় ইনক্লুচিভ গ্ৰ'থ। যদি অকল এটা কমিউনিটিৰে হৈ আছে, বা অকল এটা ক্লাছৰে হৈ আছে, বা অকল এটা ছেকশ্যনৰে হৈ আছে, বা অকল মতা মানুহৰে হৈ আছে, তেতিয়াহ'লে ইট ইজ নট ইনক্লুচিভ গ্ৰ'থ। ইনক্লুচিভ গ্ৰ'থ মানে চবৰে একেলগে গ্ৰ'থ হোৱাটো ইনক্লুচিভ গ্ৰ'থ বুলি কয়, অ'কে? চ' এতিয়া কৈছে যে উইথ ৰেফাৰেঞ্চ টু আছাম, এইটো কি কৰিছে? এক্সামিন কৰিব দিছে। চ' প্ৰথমতে তুমি কোৱা যে অসমত পভাৰ্টি এণ্ড আনএমপ্লয়মেণ্টে ইকনমিক ডেভেলপমেণ্টটো ৰখাই দিছে, আৰু এই ইছ্যুকেইটাক এড্ৰেছ কৰিবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, চ' ডেট এই ষ্টেটখনৰ প্ৰগ্ৰেছ হওক, সেইটো কথা তুমি ইয়াত জনালা। যদি তোমাৰ ওচৰত ডাটা আছে, তুমি ডাটা ইনকৰ্পৰেট কৰিলা যে অসমত ইমান শতাংশ মানুহ দৰিদ্ৰ সীমাৰ তলত আছে, সেইটো কথা তুমি ইয়াত সোমাই দিলা। বা অসমত ইমান শতাংশ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী এতিয়াও সিহঁতৰ চাকৰি নাইকিয়া, সেইটো কথা সোমাই দিলা। ডাটা সোমাব পাৰা তুমি এইখিনি পাৰ্টত, ঠিক আছে? তাৰপিছত এতিয়া পভাৰ্টি কেনেকৈ ইনক্লুচিভ গ্ৰ'থত এফেক্ট কৰে,
সো পভাৰ্টি হোৱাৰ লগে লগে কি হয় সব পভাৰ্টিৰ লগত সব বস্তু ৰিলেটেড হয় আৰু চোৱা এইখিনি বস্তু তুমি ইউ কেন show it through তুমি হেৰি কৰি পেলাই দেখাব পাৰা যে ফৰ এক্সাম্পল যদি পভাৰ্টি হয় সো পভাৰ্টিয়ে কি কৰিব সো পভাৰ্টি হলে লো এক্সেছ সো যদি পভাৰ্টি হয় low access to education so maybe right to education থাকাৰ কাৰণে এটা ক্লাছৰলৈকে পঢ়িব পাৰিবা কিন্তু তাৰপিছত হায়াৰ ষ্টাডিজ কৰিবৰ কাৰণে তোমাৰ ওচৰত যদি পইচা নাই কিয়া so access to education কমি যায় হয়নে তাৰপিছত low access to health care যদি তোমাৰ ইনস্যুৰেন্স নাথাকে মেডিকেল ইনস্যুৰেন্স নাথাকে আয়ুষ্মান ভাৰতৰ আণ্ডাৰত নপৰা তোমাৰ যদি কিবা হয় তোমাৰ পইচা নাথাকিব গৈ পেলাই চিকিৎসা কৰাবৰ কাৰণে লো এক্সেছ টু হেল্থ কেয়াৰ অট'মেটিকলি আৰু কি আছে ইকনমিক অপৰচুনিটিজ চ' এতিয়া ছাপ'জ তুমি বেলেগ এইটো তোমাৰ ওচৰত স্কিল আছে ইউ আৰ স্কিল্ড কিন্তু তুমি বেলেগ এটুকুৰা জেগাত গৈ পেলাই য'ত সেই স্কিলটো কামত আহিব সেইটুকুৰা জেগালৈ যাব পৰা নাই অ'কে চ' সেইটো কাৰণে ইউ উইল লুজ ইকনমিক লছ অফ ইকনমিক অপৰচুনিটিজ ঠিক আছে আৰু এইটো এটা চাইকেল হয় মানে যদি তোমাৰ এডুকেশ্যন কম থাকে লাষ্টত তোমাৰ লো স্কিল হ'ব আৰু লো স্কিল হ'লে তুমি আকৌ প'ৰ হৈ যাবা বুজিছা বস্তুটো ইট ইজ অল হেৰি তোমাৰ ছাপ'জ লো এক্সেছ টু হেল্থ কেয়াৰ তাৰপিছত সেইটো কাৰণে তোমাৰ প'ৰ হেল্থ সেইটো কাৰণে তোমাৰ আনএবল টু ৱৰ্ক যদি আনএবল টু ৱৰ্ক হ'ব আকৌ পভাৰ্টি হ'ব চ' এইবিলাক চাইকেল হয় দিছ ইজ ওৱান চাইকেল এইটো এটা চাইকেল আৰু তোমালোকে এই বস্তুবিলাক এনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰা লেখাতকৈ ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন কৰিব পাৰা বুজি পাইছানে তোমালোকে বস্তুটো বুজি পাইছা চ' বস্তুটো মই লাইন বাই লাইন লিখা নাই বাট মই যে এইটো বস্তু আঁকি দিছোঁ এক্সামিনাৰ ইয়াৰ পৰা দেখি পেলাই বস্তুটো বুজি পাই যাব আচ্ছা তেওঁ এইটো বুজাইছে বা এইটো বুজাব চেষ্টা কৰিছে অ'কে চ' দিছ ইজ ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন যোনটো তোমালোকে দিব পাৰা তাৰপিছত যদি চোৱা চ' কনচিকুৱেঞ্চেছ অফ আনএমপ্লয়মেণ্ট চ' পভাৰ্টিৰ কাৰণে এইবিলাক বস্তু হয় এইটো পভাৰ্টিৰ কাৰণে কৰিলে ছাপ'জ আনএমপ্লয়মেণ্টৰ কাৰণে কি হ'ব আনএমপ্লয়মেণ্টকে আকৌ পভাৰ্টি হেৰি কৰিব পভাৰ্টি বঢ়াব পাৰ্চনেল আউটকাম পাৰ্চনেল ইনকাম কমিব অভাৰঅল ইকনমিক আউটপুট কমিব আৰু ৰিলায়েন্স অন এগ্ৰিকালচাৰ লিডছ টু আনষ্টেবল এমপ্লয়মেণ্ট চ' কি হয় উইথ ৰেচপেক্ট টু আছাম যিহেকে সুধিছে চ' অসমত আমি এগ্ৰিকালচাৰৰ ওপৰত হাইলি ডিপেণ্ডেণ্ট হয় এগ্ৰিকালচাৰৰ থ্ৰুৱেদি এমপ্লয়মেণ্ট জেনেৰেট কৰিব চেষ্টা কৰোঁ বাট যিমানে এগ্ৰিকালচাৰৰ ওপৰত আমি বেছি ডিপেণ্ডেণ্ট হ'ম এগ্ৰিকালচাৰ ইজ অলছ' ভেৰি আনষ্টেবল কেতিয়াবা যদি বেছি বানপানী আহিব বা কেতিয়াবা যদি বৰষুণ ভালকৈ নাহে তেতিয়া এগ্ৰিকালচাৰ লষ্ট হৈ যাব আমাৰ আমি ক'ব গ'লে ইন আ চেন্স আনএমপ্লয়েডে হৈ থকা নিচিনা হয় অ'কে চ' আনষ্টেবল এমপ্লয়মেণ্ট বুলি কৈছে ডিউ টু ছিজনেল ফ্লাকচুৱেশ্যনছ হিণ্ডাৰিং কনচিষ্টেণ্ট ইকনমিক গ্ৰ'থ নহয় এতিয়া সেইকাৰণে কি কৰিব পাৰি ৱে ফৰৱাৰ্ড মানে কি কৰিব পাৰি চ' ফাৰ্ষ্টলি এডুকেশ্যন স্কিল ডেভেলপমেণ্ট সেইখিনি কথা ক'লা চ' এডুকেশ্যন বুলি কওঁতে তুমি মে বি হেৰি কথা ক'লা যে নিউ এডুকেশ্যন পলিচি NEP কথা ক'লা নিউ এডুকেশ্যন পলিচিৰ আণ্ডাৰত স্কিল ডেভেলপমেণ্ট আছে NEP অ'কে স্কিল ডেভেলপমেণ্ট ফৰ এক্সাম্পল কি আছে DDU GKY আছে তাৰপিছত
কি আছিলে এইটো GKY DDU GKY গ্ৰামীণ কৌশল যোজনা কৌশল বিকাশ যোজনা আছে গ্ৰামীণ কৌশল যোজনা আছে নেশ্যনেল লাইভলিহুড মিছন আছে এইবিলাক স্কিল ডেভেলপমেণ্ট কৰিব পাৰি ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভমেণ্ট ফৰ এক্সাম্পল নতুন এটা মাৰ্কেট ওপেন কৰিলে স্মল বিজনেছেছবিলাকৰ কাৰণে এটা জাগা খুলিলে অ'কে তো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট তুমি কৰিব লাগিব টু ইম্প্ৰুভ পভাৰ্টি যি কোনোবা এটা জাগাত ছাপ'জ যদি আনএমপ্লয়মেণ্ট আছে তাত যদি ছাপ'জ তুমি ইনফ্ৰাষ্ট্ৰাকচাৰ এটা দি দিয়া সিহঁতক হয়তো সেইটোৱে এমপ্লয়মেণ্ট জেনেৰেট কৰিবৰ কাৰণে হেল্প কৰিব ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ অকল বিল্ডিং বুলিয়ে নহয় ছাপ'জ এতিয়া জাষ্ট তোমালোকে ইমেজিন কৰা আজিৰ পৰা 5 বছৰমানৰ আগতে টাউনৰ পৰা যোনবিলাক তাৰ কানেক্টিভিটিটো সব কেঁচা ৰাস্তা আছিলে ৰাস্তাবিলাক বেয়া আছিলে তাৰ মানুহবিলাকে টাউনত আহি পেলাই কাম কৰাটো ইট ৱাজ নট ফিজিবল ফৰ দেম বহুত টাইম লাগিছিলে আহিবৰ কাৰণে বহুত দেৰি হয় বা ছাপ'জ ইয়াত চাকৰি পালেও তাৰ পৰা ইয়ালৈ আহিবৰ কাৰণে ইমান দেৰি হয় সিহঁতক চাকৰিৰ পৰা মেবি উলিয়াই দিয়ে কিন্তু এতিয়া কি হৈ গ'ল এতিয়া ৰাস্তা সব ভাল কৰি দিলে হয় নহয় তুমি যোনফালে যোৱা এইফালে যোৱা পানীগাঁৱৰ ফালে যোৱা তুমি জহিঙৰ ফালে যোৱা যোনফালে যোৱা সব ৰাস্তা ইমান ভাল কৰি দিলে তুমি 5 মিনিটত অহা যোৱা কৰিব পাৰা চ' সেইটো কি হয় ডেট ইজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট সেই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে এমপ্লয়মেণ্ট অপৰচুনিটিজ বাঢ়ি গ'ল এমপ্লয়মেণ্ট অপৰচুনিটিজ বঢ়াৰ কাৰণে দৰিদ্ৰতা কমি গ'ল বুজিছা বস্তুটো তাৰপিছত অন্টাৰপ্ৰেনাৰিয়েল ছাপৰ্ট মানে এতিয়া কোনোবাই যদি কৈছে যে নাই মই চাকৰি নালাগে মোক মই স্কিলটো কৰিব নোৱাৰোঁ মই বিজনেছ কৰিব বিচাৰিছোঁ বিজনেছ কৰিব যে বিচাৰিছে সেই বস্তুটোৰ কাৰণে ছাপৰ্ট দিব লাগে গভৰ্ণমেণ্টে থ্ৰু লোন দিব লাগে আৰু ছাবচিডাইজ লোন মানে তুমি লোন ল'লা 5 লাখ টকাৰ বাট তুমি ঘূৰাই দিব লাগে ছাপ'জ 2 লাখ টকা অকল 3 লাখ টকা গভৰ্ণমেণ্টে দিলে দ'জ আৰ ছাবচিডাইজ লোনছ আৰু সেইটো কয় এণ্টাৰপ্ৰেনাৰশ্বিপ পুছ কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ ইনিচিয়েটিভছ ল'ব লাগে আৰু তেনেকুৱা ধৰণৰ ইনিচিয়েটিভ আছেই লখপতি বাইদেউ মুদ্ৰা লোনবিলাক তেনেকুৱা হয় গম পাইছানে অৰুণোদয় আঁচনি গম পাইছা চ' এইখিনি বস্তু কৰিলে কি হ'ব পভাৰ্টি আনএমপ্লয়মেণ্ট এইখিনি বস্তু কমি যাব আৰু উইচ উইল হেল্প ইন ইনক্লুচিভ গ্ৰ'থ ইন আছাম বুজিছা অ'কে ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী চ' ফুড প্ৰচেছিং এণ্ড ইটছ চেলেঞ্জেছ বুলি এটা টপিকে আছে ইফ ইউ চি চিলেবাছতে আছে চিলেবাছত ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ এণ্ড প্ৰস্পেক্টছ বুলি এটা টপিক এটাই আছে তোমালোকে যদি চোৱা চ' ইয়াত সুধিছে নৰ্থ ইষ্টত ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিটোৰ কিমান অপৰচুনিটিজ কিমান আছে পটেনচিয়েল কিমান আছে আৰু কৈছে যে এই জাগাটুকুৰাৰ বায়'ডাইভাৰ্চিটি আৰু জিঅ'গ্ৰাফিকেল এডভান্টেজেছৰ কাৰণে ইয়াত ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিৰ পটেনচিয়েল আৰু চেলেঞ্জেছ কি কি আছে সেইটো সুধিছে ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজবিলাক কেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰি হয় কোনবিলাক ইণ্ডাষ্ট্ৰিজত ফুড প্ৰচেছিং বুলি কয় এক্সাম্পল ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি সুগাৰ ইণ্ডাষ্ট্ৰি আৰু আমুল গাখীৰৰ পৰা যোনখিনি বাটাৰ বনায় ঠিক আছে চ' ফুড প্ৰচেছিং মানে ইট ইজ এ ছেকেণ্ডেৰী ইণ্ডাষ্ট্ৰি মনত আছেনে প্ৰাইমেৰী ছেকেণ্ডেৰী টাৰ্চিয়াৰী আমি পঢ়িছিলোঁ ন ইকনমিক চ' কি হয় তুমি ফিল্ডৰ পৰা বস্তুটো আনিলা পথাৰৰ পৰা বস্তুটো আনিলা তাৰপিছত বস্তুটো কিন্তু প্ৰচেছ কৰি পেলাই তুমি পেকেজিং কৰি পেলাই যদি বেচিবা ইট ইজ ন'ন এজ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি ঠিক আছে চ' ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি নৰ্থ ইষ্টত কিয় বেছি পটেনচিয়েল আছে বিকজ নৰ্থ ইষ্টত এনেকুৱা কিছুমান বস্তু পায় যোনটো হয়তো ৰেষ্ট অফ ইণ্ডিয়াত নাপায় চ' সেইখিনি যদি আমি প্ৰচেছ কৰি পেলাই ভালকৈ মাৰ্কেটিং কৰি পেলাই ভালকৈ আমি ডিষ্ট্ৰিবিউট কৰিব পাৰোঁ আমাৰ ইয়াৰ ইকনমিক গ্ৰ'থ বা আমাৰ ইয়াৰ পটেনচিয়েলটো বহুত বাঢ়ি যাব ঠিক আছে চ' এতিয়া নৰ্থ ইষ্টাৰ্ণ ৰিজন অফ ইণ্ডিয়া ইজ ৰিচ ইন বায়'ডাইভাৰ্চিটি ফাৰ্ষ্টলি ৰিচ ইন বায়'ডাইভাৰ্চিটি ছেকেণ্ডলি
South Asian markets মানে ওচৰত যোনটো ম্যানমাৰ আছে আমাৰ ম্যানমাৰ আছে থাইলেণ্ড ম্যানমাৰ এছিয়ান কান্ট্ৰিজ যোনবিলাক আছে সো যদি আমি চাওঁ সো নৰ্থ ইষ্টৰ ওচৰত এখন অসমৰ ওচৰত এফালে ম্যানমাৰ আছে তলৰ ফালে থাইলেণ্ড আছে ভিয়েটনাম আছে কম্বোডিয়া আছে ওকে সো এটোৰ ফালে এক্সেছ আছে মানে আমাৰ সো আমি এফালে নগলেও এফালে আহিব পাৰোঁ এফালে আমি বস্তুবিলাক পঠিয়াব পাৰোঁ সো এইটো এক্সেছ টু সাউথ এছিয়ান মাৰ্কেটছ আছে ওকে সো সেইটো কাৰণে আমাৰ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি বহুত পটেনচিয়েল আছে সেইখিনি আমি কথা লিখিলোঁ ঠিক আছে তাৰপিছত পটেনচিয়েল কিহৰ কাৰণে ৰিচ বায়'ডাইভাৰ্চিটিত কি হয় আমাৰ বহুত ইয়াত এক্সটিক ফ্ৰুটছ এণ্ড স্পাইচেছ এক্সটিক বুলি কোৱাৰ লগে লগে মানে কি বুজা যোনবিলাক বস্তু বেলেগ জেগাত নাপায় সো তাত তুমি কিছুমান এক্সাম্পল দিয়া কাজি নেমুৰ কথাই যোনটো কৈ আছিলোঁ লিচিৰ কথাই কৈ আছিলোঁ ওকে সাপোজ সেইবিলাক বস্তু যোনবিলাক বাহিৰত নাপায় সেইবিলাকৰ সাপোজ আমি সব প্ৰসেস ফুডটো এনেকুৱা ধৰণৰ হয় সেইটো বহুত দিনলৈকে থাকিব লাগিব কাজি নেমুটো পঠিয়াই দিলে অলপ দিনৰ পিছত বেয়া হৈ যাব বা কাজি নেমুৰ যদি তুমি আচাৰ বনাই পেলাই যদি পঠোৱা তেতিয়া সেইটো বহুত দিন থাকি যাব বুজিছা সো দ্যাট ইজ কল্ড প্ৰসেস ফুড বা লিচি তেজপুৰৰ লিচিৰ পৰা যদি তুমি জুচ বনাই পেলাই যদি বাহিৰত প্ৰসেস কৰি পঠোৱা সেইটো থাকি যাব সো দ্যাট ইজ কল্ড ফুড প্ৰসেছিং আৰু সেইবিলাক বস্তু এক্সটিক ফ্ৰুটছ আৰু ভেজিটেবলছ অকল আমাৰ ইয়াতে পায় সেইবিলাক বস্তু বেলেগ জেগাত নাপায় ওকে সো সেইটো এটা ৰিজন হয় আৰু জিঅ'গ্ৰাফিক প্ৰক্সিমিটি যোনটো সাউথ এছিয়ান মাৰ্কেটৰ ওচৰত যিহেকে আছে সেইটো কাৰণে বেছি সো আমাৰ হিফালে পঠিয়ালে একচুৱেলি আমাৰ বেছি লাভ হয় ৰাদাৰ দেন আমি যদি ইণ্ডিয়ান মেইনলেণ্ডৰ ফালে পঠিয়াওঁ ইফালে পঠিয়ালে আমাৰ মাৰ্কেটছবিলাক বেছি ওচৰ হয় আৰু হয়তো সিহঁতৰ মানুহবিলাকেও আমাৰ লগত সিহঁতৰ ইটিং হেবিটছবিলাক মিলে সিহঁতৰ আমাৰ ইয়াত যোনবিলাক বস্তু হয় সেইবিলাক হ'লেও খাব ইফালে নিমিলিবও পাৰে মানে বুজিছা বস্তুটো প্ৰক্সিমিটিৰ লগতো কথা আছে কালচাৰেল কণ্টেক্টৰ লগতো কথা আছে ঠিক আছে সব ফাইনেন্সিয়েল ছাপৰ্টছ সো গভৰ্ণমেণ্টে কি কৰি আছে এইকেইটা MIDH আৰু MOBCD NER নৰ্থ ইষ্টাৰ্ণ ৰিজন মিনিষ্ট্ৰি অফ ফুড প্ৰচেছিং নৰ্থ ইষ্টাৰ্ণ ৰিজন প্ৰভাইড ফাইনেন্সিয়েল এণ্ড পলিচি ছাপৰ্ট সো এইকেইটা দি পেলাই গভৰ্ণমেণ্টে ছাপৰ্ট কৰি আছে ওকে MIDH আৰু MOBCD NER মানে নৰ্থ ইষ্টাৰ্ণ ৰিজন ওকে সো চেলেঞ্জেছ কি আছে ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীৰ চেলেঞ্জেছ কি আছে চেলেঞ্জেছ হ'ল যে ইনফ্ৰাষ্ট্ৰাকচাৰ গেপছ সো অবভিয়াছলি ভাল ৰাস্তা নাইকিয়া এতিয়াও আমাৰ সাউথ ইষ্ট এছিয়াৰ কাণ্ট্ৰিজবিলাকৰ লগত ইভেন ম্যানমাৰৰ লগতে আমাৰ ভাল ৰাস্তা নাইকিয়া সো কেনেকৈ বস্তুবিলাক যাব that is the one of the main problem secondly food processing কাৰণে তোমাৰ cold storage লাগে cold storage মানে ডাঙৰ গোডাউন য'ত কুল কৰি ৰাখিব পৰা তুমি মানে ৰেফ্ৰিজাৰেটেড হয় যোনবিলাকত ৰেফ্ৰিজাৰেশ্যন থাকে তেনেকুৱা ধৰণৰ কোল্ড ষ্ট'ৰেজ ফেচিলিটি লাগে বিকজ এঠাইৰ পৰা আন ঠাইলৈ তুমি যেতিয়া খাদ্য লৈ যাবা সেই খাদ্যখিনি যদি ৰেফ্ৰিজাৰেশ্যনত লৈ নোযোৱা যদি ঠাণ্ডা কৰি লৈ নোযোৱা তে বেয়া হৈ যাব আৰু যোনটো জায়গাত লৈ গৈ যাবা তাত গৈ পেলাই ফ্ৰিজৰ ভিতৰত থ'ব লাগিব মানে সো ডাঙৰ তেনেকুৱা কোল্ড ষ্ট'ৰেজ লাগে যোনটো আমাৰ বৰ্তমান নাইকিয়া সো সেইকাৰণে লেক অফ ইনএডিকুৱেট কোল্ড ষ্ট'ৰেজ আছে আৰু ইভেন প্ৰচেছিং ফেচিলিটিজো বেছি নাইকিয়া আমাৰ মানে তেনেকুৱা ধৰণৰ ফেক্টৰীজো বেছি নাইকিয়া ওকে সো এইকেইটা ইনফ্ৰাষ্ট্ৰাকচাৰ গেপছ আছে নেক্সটলি আমাৰ স্কিল কম আছে মানুহবিলাকৰ তাত ইমান স্কিল নাইকিয়া এই ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজবিলাকত কাম কৰিবৰ কাৰণে এতিয়া ফৰ এক্সাম্পল এতিয়া পতঞ্জলীয়ে নেশ্যনেল অইল পাম্প কাল্টিভেশ্যন কৰি পেলাই এতিয়া পাম অইলৰ এটা ফেক্টৰী খোলা কথা আছিলে পতঞ্জলীয়ে সো যেতিয়া সেই ফেক্টৰীটো খুলিব যোনবিলাক হয়তো মানুহবিলাকে নাজানিব পাৰে যে পাম অইল কেনেকৈ উলিয়ায় বাট সেই ফেক্টৰীত কাম কৰাৰ লগে লগে তেতিয়াহে স্কিলখিনি একুৱায়াৰ কৰিব বা সিহঁতক সেই ফেক্টৰীত কাম কৰাৰ আগতে স্কিল দিয়াব ট্ৰেইনিং দিয়াব তাৰপিছতহে এইটো তাত কাম কৰিব দিব সো আমাৰ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীবিলাকৰ সেইটো মেইন প্ৰব্লেম যে ইয়াৰ মানুহবিলাকে ফুড প্ৰচেছিংটো কেনেকৈ ইউজ কৰিব লাগে বা কেনেকৈ সেই ইণ্ডাষ্ট্ৰিটোৰ পৰা কেনেকৈ
নিজে আৰ্ন কৰিব লাগে সেই বস্তুটো গম নাপায়, সেই বস্তুটোৰ এৱেৰনেছ নাই, ঠিক আছে। তাৰপিছত মাৰ্কেটিং উইকনেছ। চ' মাৰ্কেটিংটো ইমান ভালকৈ কৰিব নাজানে। এতিয়া তোমালোকে কেইটা ফুডৰ নাম জানা বা ফুড কোম্পানীজৰ নাম জানা যোনটো নৰ্থ ইষ্ট বেষ্ট হয়, জানানে? নৰ্থ ইষ্ট বেষ্ট ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী জানানে? কিবা জানানে? এটাও জানানে নাম? অকল গাখীৰৰ সেইকেইটা জানা তোমালোকে? সীতা দখলা জানা, মেবি কন্যাকা জানা, পুৰবী জানা, বাট বেলেগ জানা জানো? ফল মূলৰ বা চব্জিৰ বা মাংসৰে জানা জানো? অঁ, ৰিপ'জটো হ'ব, ৰিপ'জ, বেকাৰী প্ৰডাক্টছ এইবিলাকো হ'ব ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী। বাট সেইটো মানে নৰ্থ ইষ্টৰ প্ৰডাক্টছ লৈ পেলাই নহয়, নৰ্থ ইষ্টৰ প্ৰডাক্টছ লৈ নহয়, ঠিক আছে। এতিয়া যদি আমি কিন্তু চাওঁ যে এতিয়া প্ৰাণ, এতিয়া ফৰ এক্সাম্পল প্ৰাণ শুনিছানে? প্ৰাণৰ কি পায় চবতছে ফেমাছ? লিচি। প্ৰাণ ক'ৰ হয়, ক'ৰ কোম্পানী হয়? বাংলাদেশ। চ' তাৰ সেইটো ফুড প্ৰচেছিং কোম্পানী হয়, তাত ফুড প্ৰচেছিং কোম্পানী, বাট আমিয়ে জানো। চ' কিয় কাৰণে জানো? বিকজ অফ ব্ৰেণ্ডিং। সিহঁতৰ ব্ৰেণ্ডটো আমি সৰুৰ পৰাই লিচি খাই আহিছোঁ, সৰুৰ পৰাই পটেটো ক্ৰেকাৰ্ছ খাই আহিছোঁ, গম পাইছা? বাট ইয়াত থাকি পেলাই কোনো একো বনাব পৰা নাই বা কোনো একো ফুড প্ৰচেছিং হেৰি বস্তু কৰিবই পৰা নাই, বুজিছা? ডেট ইজ দ্য কজ অফ মাৰ্কেটিং উইকনেছ অৰ ব্ৰেণ্ডিং। চ' ৱে ফৰৱাৰ্ড কৰিবৰ কাৰণে কি কৰিব পাৰা? ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট অবভিয়াছলি কৰিব লাগিব, কেপাচিটি বিল্ডিং কৰিব লাগিব, ডেট ইজ লোকেল ফাৰ্মাৰ্ছবিলাকৰ তাত এৱেৰনেছ ক্ৰিয়েট কৰিব লাগিব, সজাগতা ক্ৰিয়েট কৰিব লাগিব যে চাওক। আৰু চোৱা বস্তুবিলাক কেনেকুৱা হ'ব, ফুড প্ৰচেছিং কৰিবৰ কাৰণে তোমাৰ বহুত ডাঙৰ এৰিয়া এটাত তুমি একেলগে খেতি কৰিব লাগিব। চ' সেইটোতো পচিবল নহয়, ইমান ডাঙৰ এৰিয়া এটা লৈ পেলাইতো আমি কৰিব নোৱাৰোঁ। চ' কি কৰিব পাৰোঁ, আমি ফাৰ্মাৰ্ছবিলাকক অৰ্গেনাইজ কৰিব পাৰোঁ। ছাপ'জ এটুকুৰা জেগাত বহুত খেতিয়ক আছে এণ্ড চবে কুঁহিয়াৰ খেতি কৰে। চ' গোটেই চবক ক'ম যে তহঁতে গোটেই কুঁহিয়াৰ খেতিখিনি এটা কোঅপাৰেটিভ হিচাপে মিলাই পেলাই, যোনটো এই কন্যাকে কৰে বা সীতা জখলাই কৰে, সেই বস্তুটো কৰি পেলাই হয়তো এটা ফুড প্ৰচেছিং ইউনিট ষ্টাৰ্ট কৰিব পাৰোঁ। চ' সেই সজাগতাটো সৃষ্টি কৰা বহুত ইম্পৰ্টেণ্ট থ্ৰু কেপাচিটি বিল্ডিং। আৰু পাব্লিক প্ৰাইভেট কৰ্পৰেশ্যন। এতিয়া চোৱা, অকল গভৰ্ণমেণ্টে কাৰণে ৰখি থাকিলে নহ'ব, মানে গভৰ্ণমেণ্টে প্ৰাইভেট কোম্পানীজৰ লগত টাই আপ কৰি পেলাই হয়তো ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী খুলিব পাৰে, ছেমি গভৰ্ণমেণ্ট হ'ব পাৰে। চ' গভৰ্ণমেণ্টৰো অকণমান ষ্টেক থাকিব, প্ৰাইভেট কোম্পানীৰ এটা ষ্টেক থাকিব, তেতিয়া প্ৰপাৰলি সেইটো বস্তু ফাংচনিং কৰিব। তেতিয়া প্ৰাইভেট কোম্পানী এটাৰ ষ্টেক থাকিলে তেতিয়া প্ৰাইভেট কোম্পানীটোৰ প্ৰফিট কৰাৰ ভোগটো থাকিব, গভৰ্ণমেণ্টৰ প্ৰফিট কৰাৰ ভোগটো নাথাকে, বুজিছা বস্তুটো? ব্ৰেণ্ডিং প্ৰমোশ্যন অবভিয়াছলি, ইণ্টিগ্ৰেশ্যন উইথ মেজৰ ব্ৰেণ্ডছ। চ' যেনেকৈ ডাঙৰ ব্ৰেণ্ডৰ লগত কলাবৰেশ্যন কৰিব পাৰি, যোনটো মই ক'লোঁ পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ। চ' সেইকাৰণে ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীটো নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত একচুৱেলি পটেঞ্চিয়েল বহুত আছে, নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত। চ' সেইটো বস্তু কৰিবৰ কাৰণে কি ওপৰত মেজাৰ্ছ আছে সেইখিনি আমি সামৰণিত বস্তুটো কৰি দিলোঁ, ঠিক আছে। এতিয়া adoption of electric vehicles EVs is a global phenomenon driven by environmental concern and technological advancements discussed with respect to India. So India je electric vehicles introduce kori ase ba introduce koribo but heri kori ase, electric vehicles bli koa lagale kintu environmental concern kismano ase aru technological advancements logoto kotha ase, environment tuk affect tu kore, মানে বস্তুটো পেৰাডক্সো চোৱা কেনেকুৱা ধৰণৰ। ইলেক্ট্ৰিক ভেহিকলছ আমি ইণ্ট্ৰডিউচ কৰিব চেষ্টা কৰিছোঁ যাতে আমি ক্লাইমেট চেঞ্জটো ফাইট কৰিব পাৰোঁ, হয়নে? হয় নহয়? যাতে ফচিল ফিউৱেলছ কম বাৰ্ণ হয়, মানুহে পেট্ৰল কম বাৰ্ণ কৰে, ডিজেল কম বাৰ্ণ কৰে, আৰু আমি এনভাইৰনমেণ্টটো ফাইট কৰিব পাৰোঁ। কিন্তু লগে লগে সেইটো এনভাইৰনমেণ্টক হানিও কৰি আছে। কেনেকৈ? বিকজ সেই ইলেক্ট্ৰিক ভেহিকলছবিলাক বনাবৰ কাৰণে যোনটো বেটাৰিজ লাগিব সেইখিনি আমি এনভাইৰনমেণ্টৰ পৰাই পাম।
আৰু সেই বেটাৰিজখিনি বনাবৰ কাৰণে আমাৰ এনভাইৰনমেণ্টটো আমি হাৰ্ম কৰি আছোঁ বুজিছা বস্তুটো পেৰাডক্সটো গম পাইছা বস্তুটো ছেকেণ্ডলি আৰু এটা বস্তু চ' ফাৰ্ষ্টলি আমি ক'লোঁ যে মিটিগেট এনভাইৰনমেণ্টেল ইম্পেক্ট কেপিটেলাইজ অন এডভান্সমেণ্ট টেকনলজি চ' ইণ্ডিয়াত আমি দেখা পাই আছোঁ সেইখিনি ইন্ট্ৰডাকশ্যনত ক'লোঁ চেলেঞ্জেছ কি আছে চোৱা ইন ফেচিং EV এডপশ্যন চ' ফাৰ্ষ্টলি EVত বহুত হাই ইনিচিয়েল কষ্ট থাকে দেৰ উইল বি ভেৰি হাই ইনিচিয়েল কষ্ট গম পাইছানে প্ৰথম ইলেক্ট্ৰিক ভেহিকলছ বনাবৰ কাৰণে ইলেক্ট্ৰিক ভেহিকলছবিলাকৰ দামেই বহুত বেছি চ' তুমি চবকে কেনেকৈ কিনাবা আজি এখন এল্টৰ দাম যদি 2 লাখ টকা সেই ইলেক্ট্ৰিক এল্ট এখনৰ দাম 5 লাখ টকা হ'ব তুমি কেনেকৈ কিনাবা চ' সিহঁতৰ প্ৰডাকশ্যন কষ্টটো কম হ'ব লাগিব তেতিয়াহে মানুহে বেছি ট্ৰেনজেকশ্যন কৰিব পাৰিব ইজিলি বুজিছা বস্তুটো নেক্সট ইনএডিকুৱেট চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ এতিয়া চোৱা ইলেক্ট্ৰিক ভেহিকল বুলি কোৱাৰ লগে লগে তুমি চাৰ্জ দি চলাব লাগিব গাড়ীখন ছাপ'জ তুমি গুৱাহাটীৰ পৰা লখিমপুৰ আহি আছা চাৰ্জ মাজত বন্ধ হৈ গ'ল কি কৰিবা পেট্ৰল ভৰাই পেলাই ঘুমাই আহিব নোৱাৰা নহয় বা পেট্ৰল পাম্পলৈ দৌৰি গ'লা বাইক এটাৰ পিছফালে উঠি পেলাই পেট্ৰল লৈ আনি পেলাই ভৰাই পেলাই হেৰি কৰিব নোৱাৰা নহয় বা মানুহৰ ঘৰত গৈ পেলাই দুটামান পেঞ্চিল বেটাৰী লৈ পেলাই পেঞ্চিল বেটাৰীকেইটা ভৰাই পেলাই চলাব নোৱাৰা নহয় চ' কি লাগিব চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব জাগাই অলপ দেৰি পিছে যেনেকৈ পেট্ৰল পাম্প থাকে তেনেকৈ চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব চাৰ্জিং পৰ্ট থাকিব লাগিব যে মানুহবিলাকে গৈ পেলাই মাজে ৰখি পেলাই চাৰ্জ কৰিব চ' এই চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰটো প্ৰথম সেইটো ডেভেলপ কৰিব লাগিব তাৰপিছতে ইলেক্ট্ৰিক ভেহিকলছৰ কথা আমি বেছি পাতিব পাৰিম বিকজ এটা ৰেঞ্জ থাকে মানে এটা ইলেক্ট্ৰিক ভেহিকল এখন কিমান ওৱান ফুল চাৰ্জত ইমান কিলোমিটাৰ চলিব পাৰিব চবতছে বেষ্ট আইডিয়া পাব গ'লে টমটমলাবিলাকক সুধিব সিহঁতে ক'ব সিহঁতক সুধিবাচোন আপুনি ফুল চাৰ্জ দিলে কিমান ঘণ্টা চলে সিহঁতে কৈ দিব কিন্তু ৰাতি টমটম দেখা নোপোৱা চাবা বিকজ বেচাৰকেইটা নচলে সিমান ৰাতিপুৱাৰ পৰা সিহঁতে ঘূৰি থাকে 7টালৈকে খতম চাৰ্জ খতম নহ'লে ঠেলি যাব লাগিব ঘৰলৈ সিহঁতে চ' ডেট ইজ বিকজ চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ ক'তো নাইকিয়া সিহঁতে ৰাস্তাত ক'তো ৰখি পেলাই চাৰ্জ দিব নোৱাৰে বুজিছা বস্তুটো নেক্সট বেটাৰী ইছ্যুজ চ' বেটাৰী ইছ্যুজত কি হয় চ' বৰ্তমান যোনটো টেকনলজি আছে ৰিগাৰ্ডিং বেটাৰী চ' তাত চাৰ্জিং এফিচিয়েঞ্চি ইমান ভাল নহয় চাৰ্জিং স্পীডটো ইমান ভাল নহয় এতিয়াও ডেভেলপমেণ্ট প্ৰচেছতে আছে আৰু বেটাৰী হিটিং ইছ্যুজো আছে বেটাৰীবিলাক বাৰ্ষ্ট হৈ যায় কেতিয়াবা জুই লাগি যায় অ'কে সেইটো এটা প্ৰব্লেম আছে নেক্সট ডিপেণ্ডেঞ্চি অন ইম্পৰ্ট চ' ইণ্ডিয়াত যদি তুমি পুৰা ইভি কৰিব বিচাৰিছা কিন্তু ইণ্ডিয়াৰ বেছিভাগ ইলেক্ট্ৰিক ভেহিকলছৰ ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক ইম্পৰ্ট কৰে বাহিৰৰ পৰা ইম্পৰ্ট কৰে চ' বেছি ইম্পৰ্ট ডিপেণ্ডেঞ্চি আছে উইথ ৰিগাৰ্ড টু ইভি ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে এতিয়া বিফৰ আৰু এটা বস্তু মই এড কৰিম চ' থিংক এবাউট ইট চ' আমি এতিয়া ইলেক্ট্ৰিক ভেহিকলছটো কিয় ইণ্ট্ৰডিউচ কৰিব বিচাৰিছোঁ বিকজ আমি ক্লাইমেট চেঞ্জটো কম্বেট কৰিব বিচাৰি আছোঁ ফচিল ফিউৱেলছ বাৰ্ণিংটো কম কৰিব বিচাৰি আছোঁ হয়নে কিন্তু ইলেক্ট্ৰিক ভেহিকল মানে কি ইলেক্ট্ৰিচিটি চলিব কিন্তু সেই ইলেক্ট্ৰিচিটিটো যোনটো আমি দি পেলাই চাৰ্জ কৰিম সেইটো ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিবৰ কাৰণে যদি আমি ফচিল ফিউৱেলছ বাৰ্ণ কৰোঁ তেতিয়া হোৱাট ইজ দ্য ইউজ বুজি পাইছা আৰু আণ্ডাৰষ্টেণ্ডিং গাড়ীখন লৈ পেলাই আমি পেট্ৰল নভৰাই আমি কাৰেণ্ট দি পেলাই চলাম গাড়ীখন কিন্তু কাৰেণ্টটো ক'ৰ পৰা আহিছে সেইটো কয়লা জ্বলাই পেলাই আহিছে চ' কাৰেণ্টটো বেছি যেতিয়া লাগিব বেছি কয়লা জ্বলাম চ' লাষ্টত কি হ'ব পেট্ৰল জ্বলোৱা নাই আমি কিন্তু কয়লা জ্বলাই আছোঁ চ' বিফৰ ইমপ্লিমেণ্টিং ইলেক্ট্ৰিক ভেহিকলছ আমি এইটো এনশ্যোৰ কৰিব লাগিব যে কাৰেণ্টটো যোনটো প্ৰডিউচ হৈছে সেইটো ৰিনিউৱেবল চ'ৰ্চেছৰ পৰা আহিব লাগিব সেইটো আইডাৰ ছ'লাৰ এনাৰ্জি উইণ্ড এনাৰ্জি ৱেভ এনাৰ্জি এইবিলাকৰ পৰা আহিব লাগিব তেতিয়াহে একচুৱেল ইভিৰ কামটো হ'ব একচুৱেল ইভি যিহৰ কাৰণে বনাইছে ইলেক্ট্ৰিক ভেহিকল যিহৰ কাৰণে বনাইছে সেইটো বস্তুৰ কামটো তেতিয়াহে হ'ব কয়লা জ্বলাই যদি আমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰি ইলেক্ট্ৰিক ভেহিকল চাৰ্জ কৰি চলাই থাকোঁ আৰু টাও মাৰি থাকোঁ যে নাই আমি বহুত এনভাইৰনমেণ্টৰ কনচিয়াছ কৰি আছোঁ নহ'ব নহয় বস্তুটো ইভেন গাড়ীখন বনাবৰ কাৰণে যোনটো ফেক্টৰীত বনাই আছে তাত যোনটো ইলেক্ট্ৰিচিটি ইউজ কৰিছে সেই ইলেক্ট্ৰিচিটিটো কেনেকৈ প্ৰডিউচ হৈছে কয়লা জ্বলাই পেলাই হৈছে আৰু আণ্ডাৰষ্টেণ্ডিং চ' নেক্সট গভৰ্ণমেণ্ট ইনিচিয়েটিভছ টু বুষ্ট ইভি এডপশ্যন চ' ফেম স্কিম এটা আছে ফাষ্টাৰ এডপশ্যন এণ্ড মেনুফেকচাৰিং অফ ইলেক্ট্ৰিক ভেহিকলছ এইটো গভৰ্ণমেণ্ট ইনিচিয়েটিভ এটা হয় ছাবচিডি অফাৰ কৰে আৰু
গভৰ্ণমেণ্টে আৰু কি কৰি আছে সো যদি তুমি ইলেক্ট্ৰিক ভেহিকল এখন আজি কিনা তোমাৰ ৰোড টেক্সটো এক্সটেম্প কৰি দিয়ে ৰোড টেক্স যোনটো দিব লাগে ইলেক্ট্ৰিক ভেহিকলটো কিনাৰ আগতে সেইটো কমাই দিয়ে গভৰ্ণমেণ্ট ছাবচিডিজ দিয়ে সো তোমাৰ গাড়ীখনৰ দামটো অকমান হ'লেও কমি যায় ঠিক আছে নেক্সট চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই আছে গো ইলেক্ট্ৰিক কেম্পেইন কিছুমান জায়গাত ষ্টাৰ্ট কৰিছে দিল্লী চেল্লি কিছুমান জায়গাত অলৰেডি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা ষ্টাৰ্ট কৰিছে গো ইলেক্ট্ৰিক কেম্পেইন জিএছটি ৰিডাকশ্যন জিএছটি 12% পৰা 5% কৰি পেলালে ইন ইলেক্ট্ৰিক ভেহিকলছ অ'কে আৰু প্ৰডাকশ্যন লিংক ইনিচিয়েটিভ স্কিম য'ত কৈছে যে তুমি যদি ইলেক্ট্ৰিক ভেহিকল কোম্পানী এটা খোলা তোমাৰ তুমি প্ৰডাকশ্যন কৰোঁতে ইলেক্ট্ৰিক ভেহিকল বনাবৰ কাৰণে যিমান পইচা লাগিব তাৰ আধা পইচা বা অকণমান পাৰ্চেণ্টেজ পইচা গভৰ্ণমেণ্টে তোমাক দি দিব ছাবচিডি দিয়াৰ নিচিনা চ' প্ৰডাকশ্যন কৰোঁতে ছাবচিডি দিছে চ' এইকেইটা হ'ল 4টা এলং উইথ ৰোড টেক্স এক্সক্লুশ্যন এইকেইটা 5টা পইণ্ট উইচ গভৰ্ণমেণ্ট ইনিচিয়েটিভছ টু বুষ্ট EV এডপশ্যন গভৰ্ণমেণ্টে এইকেইটা কৰিছে চ' ডেট বেছি মানুহে ইলেক্ট্ৰিক ভেহিকল চলায় অ'কে চ' কনক্লুজনত তোমালোকে কি লিখিবা যে ইণ্ডিয়াৰ চ' কনক্লুজনটো মানে এনেকৈ লিখিব লাগে যে ইণ্ডিয়াই এইটো বস্তু আকোৱালি ল'ব চেষ্টা কৰিছে যদিও এনেকুৱা প্ৰব্লেমছ আছে হ'লেও এইকেইটা ইনিচিয়েটিভছ লৈ পেলাই হয়তো ইণ্ডিয়াই পিছত ফিউচাৰত ইলেক্ট্ৰিক ভেহিকলছবিলাক ইউজ কৰি পেলাই এটা ভাল ফিউচাৰ এটা এনচিয়'ৰ কৰিব পাৰে গম পাইছানে সামৰণিটো সদায় ইট হেজ টু এণ্ড ইন এ পজিটিভ যদি পাৰা মেক্সিমাম টাইম ইট হেজ টু এণ্ড ইন এ পজিটিভ নোট অপটিমিষ্টিক হ'ব লাগে মানে এভৰিৱান লাইকছ অপটিমিজম হয় নাই তুমি আজি কিয় আহিছা ক্লাছলৈ কালি APSC পাবা বুলি আহিছা APSC নাপাওঁ বুলি ভাবি পেলাইতো নাহিলাহেঁতেন চ' অপটিমিজম আমাৰ লাইফত লাগে চিমিলাৰলি এক্সামিনাৰেও তোমাৰ আনচাৰটোত অপটিমিজম বিচাৰিব মানে চ' তোমাৰ আনচাৰটোত লাষ্টৰ ফালে এটা অপটিমিষ্টিক এণ্ড এটা হ'ব লাগে বুজিছা বস্তুটো child abuse so এইটো হ'ল internal security question central intelligence agencies and investigative agencies are the bulwark against internal security threats in India elaborate and highlight the internal security threats in India so central intelligence agency and investigative agencies কি আছে কোৱা কি agencies আছে CBI আৰু CID টো হেৰি নহয় CID টো হ'ল ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ডিপাৰ্টমেণ্ট সেইটো পুলিচৰ ডিপাৰ্টমেণ্ট হয় NI ফুল ফৰ্ম কি আৰু কি আছে IB ইণ্টেলিজেন্স ব্যুৰ' আৰু পাকিস্তানৰ যেনেকৈ ISI আছে ইণ্ডিয়াৰ কি আছে ৰ আছে টাইগাৰৰ হেৰি এজেঞ্চি আকৌ টাইগাৰ পাঠান ইহঁতৰ এজেঞ্চিটো মনত নাই চ' এইকেইটাই কেনেকৈ ইণ্টাৰনেল ছিকিউৰিটি থ্ৰেটছ হেৰি কৰে চ' প্ৰথমতে তুমি ইণ্ডিয়াৰ কথা ক'লা যে ইণ্ডিয়াৰ থ্ৰেটছবিলাক এই ইণ্টেলিজেন্স এজেঞ্চিবিলাকে যে ছিকিউৰ কৰে আৰু ইণ্ডিপেণ্ডেঞ্চৰ পৰা ইণ্ডিয়াৰ বহুত ছিকিউৰিটি চেলেঞ্জেছ আছে ছিকিউৰিটি চেলেঞ্জেছ কি আছে ইনচাৰ্জেঞ্চি মিলিটেঞ্চি এক্সটাৰ্নেলি ফুৱেল ৰিবেলিয়নছ অ'কে চ' ইণ্টাৰনেল চেলেঞ্জেছ কি আছে ইণ্টাৰনেল চেলেঞ্জেছ মানে চোৱা ইণ্টাৰনেল ছিকিউৰিটি বুলি ক'ব গ'লে ইণ্ডিয়াৰ কাণ্ট্ৰিখনৰ ভিতৰত কি ছিকিউৰিটি লেপছেছ বা ছিকিউৰিটি কনচাৰ্নছ আছে এক্সটাৰ্নেল ফেক্টৰ্ছ বা এক্সটাৰ্নেল ছিকিউৰিটি কনচাৰ্নছ কি আছে ইণ্ডিয়াৰ ছিকিউৰিটিটো এক্সটাৰ্নেলি কেনেকৈ থ্ৰেটেন হ'ব পাৰে বাহিৰৰ পৰা কেনেকৈ থ্ৰেটেন হয় আৰু এক্সটাৰ্নেল এজেঞ্চিজ কি হ'ব পাৰে কোৱাচোন বহুত হেৰিকৈ ভাবিছা একদম নৰ্মেলি ভাবা এক্সটাৰ্নেল ছিকিউৰিটি থ্ৰেটটো কি হ'ব পাৰে একদম বেছিক বৰ্ডাৰ ডিছপিউটছ আৰু অকণমান নাই সেইটোতো এক্সটাৰ্নেল থ্ৰেটছ মানে এইটো ৱাৰ নহয় ৱাৰ পাকিস্তান চাইনা those are external threats India direct threats হয় এইবিলাক ডাইৰেক্ট এক্সটাৰ্নেল থ্ৰেটছ তাৰ
এটা ক্যাৰেক্টাৰ হ'ব পাৰে স্পাইচ বা টেৰৰিজম হেতু এটা ক্যাৰেক্টাৰ হ'ব পাৰে সো একিটা হল এক্সটাৰ্নাল থ্ৰেটস ইণ্ডিয়া ইজ সাৰাউণ্ডেড বাই এক্সটাৰ্নাল থ্ৰেটস এফালে পাকিস্তান আছে এফালে চাইনা আছে ওকে সো ইণ্ডিয়া ইজ সাৰাউণ্ডেড বাই এক্সটাৰ্নাল থ্ৰেটস ইণ্টাৰনেল থ্ৰেটস হল ইণ্ডিয়াৰ কান্ট্ৰিৰ ভিতৰতে ইণ্ডিয়াৰ সিকিউৰিটিক কোনে হানি কৰিব পাৰে বা থ্ৰেটেন কৰিব পাৰে সো তেনেকুৱা ধৰণৰ চাব গ'লে ফাৰ্স্ট হল সেপাৰেটিস্ট মুভমেন্টস সেপাৰেটিভ মুভমেন্টস কাক কয় যোনবিলাকে ক'ব যে নাই আমাক বেলেগ এখন কান্ট্ৰি লাগে ইটস নট আ ষ্টেট খোজা নাই সিহঁতে ওকে বেলেগ এখন কান্ট্ৰি লাগে ফৰ এক্সাম্পল নাগালেণ্ড কাশ্মীৰ ইহঁতক সেপাৰেটিস্ট সো দ্যাট ইজ এন ইণ্টাৰনেল সিকিউৰিটি চেলেঞ্জ ফৰ ইণ্ডিয়া ওকে ইণ্টাৰনেল সিকিউৰিটিৰ কাৰণে থ্ৰেট হয় ঠিক আছে মানে ইণ্ডিয়াখন ভাঙিব কোনে চেষ্টা কৰিব বা ইণ্ডিয়াৰ সিকিউৰিটিটো কোনে থ্ৰেটেন কৰিব চেষ্টা কৰিব separatist movements next হল communalism to it is also a internal security threat যদি কমিউনিটিজৰ মাজত war হৈ যায় যদি কমিউনিটিজৰ মাজত unrest হৈ যায় all over India be it any community religious community হ'ব পাৰে tribal communities হ'ব পাৰে okay any communities between states হ'ব পাৰে it automatically it becomes an internal security threat তুমি যোনটো কৈছিলা illegal migration to হেতু ইন্টাৰনেল সিকিউৰিটি থ্ৰেটত পৰিব ইলিগেল মাইগ্ৰেশন হলে কি হ'ব যোনটো জাগাত বা যোনটো ষ্টেটত বা যোনখিনি এৰিয়াত ইলিগেল মাইগ্ৰেশনটো হ'ব তাৰ মানুহখিনিৰ কাৰণে থ্ৰেট হৈ যাব হে ইলিগেল মাইগ্ৰেন্টছ ব্লাক ইন উইথ ৰেসপেক্ট টু জব উইথ ৰেসপেক্ট টু সিকিউৰিটি উইথ ৰেসপেক্ট টু ল্যান্ড উইথ ৰেসপেক্ট টু ৰিসোৰ্সেস ওকে সো হেতু কাৰণে ইট বিকামস আ ইন্টাৰনেল সিকিউৰিটি থ্ৰেট নেক্সট আৰু এটা হল লেফট উইং এক্সট্ৰিমিজম তো কোনখিনি এৰিয়াত দেখা পায় নাক্সেল এৰিয়া বিলাক নাক্সলবাদী বুলি কয় যে কোনখিনি এৰিয়া হয় এখিনি নাক্সেল এৰিয়াস বেংগল ঝাৰখণ্ড ছত্তীশগড় মধ্যপ্ৰদেশ অন্ধ্ৰপ্ৰদেশ তেলেংগানা এখিনি এৰিয়াজত লেফট উইং এক্সট্ৰিমিজম দেখা পায় লেফট উইং এক্সট্ৰিমিজমস এটো মাওইষ্ট বুলি কয় মাওবাদী নক্সলবাদী মাওইষ্ট বুলি কয় ওকে সো হিহঁতে ইণ্ডিয়াৰ ভিতৰতে থাকি পেলাই ইণ্ডিয়াখন আনষ্টেবল কৰিব চেষ্টা কৰি থাকে সো এইকিটা হল ইণ্ডিয়াৰ ভিতৰৰ থ্ৰেটস ইণ্ডিয়াৰ ভিতৰতে হৈ পেলাই ইণ্ডিয়াখন আনষ্টেবল কৰিব পাৰে এইকিটা থ্ৰেটে এইকিটাক ফাইট কৰিবৰ কাৰণে ইন্টেলিজেন্স এজেন্সি বিলাকে কি কৰে NIA আছে নাৰ্কটিক্স কন্ট্ৰোল ব্যুৰো আছে ডাইৰেক্টৰ অফ ৰেভিনিউ ইন্টেলিজেন্স ব্যুৰো ৰিসাৰ্চ এণ্ড এনালাইসিস উইং CBI এইকিটা হল ইণ্ডিয়াৰ ইন্টেলিজেন্স এজেন্সি বা সেন্ট্ৰেল এজেন্সিজ আৰু ইহঁতে এখিনি বস্তু টেকেল কৰে এখিনা থ্ৰেটস নিউট্ৰেলাইজ কৰিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে সো ইহঁতৰ মাজত এফিচিয়েন্ট কোঅৰ্ডিনেশন থাকিব লাগে আৰু এনহেন্স টেকনলজিক্যাল ইন্টিগ্ৰেশন ইন্টাৰনেশনাল কোঅপাৰেশন থাকিব লাগে আৰু কমিউনিটিটো এংগেজ কৰিব পাৰিব লাগে মানে যোনখিনি কমিউনিটিত থাকে হে কমিউনিটিটোৱে যাতে হিৰক সাপোৰ্ট কৰে হেতু এনশিওৰ কৰিব পাৰিব লাগে ওকে সো কোৱেশ্চনটো তোমালোকক ইহঁতৰ ওপৰত খুদা নাই কোৱেশ্চনটো হদায় চাবা কোৱেশ্চনটো কি উদিছে elaborate and highlight the internal security threats in India যদিও start হৈছে এটো সোয়া সো এটো মানে this is kind of like a trick হেৰি ইয়াত কৈছে central intelligence agencies and investigative agencies are the bulwark against internal security threats in India so এটো দেখি প্লাই মানুহে ডাইৰেক্ট ধানধুম লিখিব আছে আৰু এটোৱে কৰে NIA এটো কৰে হেতু কৰে বাট হিঙতৰ কথা খুদাই নাই মাক খুদিছে ইন্টাৰনেল সিকিউৰিটি থ্ৰেটস কি আছে হেতুৱে খুদিছে সো ইন্টাৰনেল সিকিউৰিটি থ্ৰেটস কি আছে তুমি ইয়াত কৈ দিলা একিটা আছে সো প্লিজ ৰিড দ্য কোৱেশ্চন ভেৰি কেয়াৰফুলি ডিমান্ড অফ দ্য কোৱেশ্চন টু বহুত ইম্পৰ্টেন্ট হয় বুঝছা বস্তুটো তোমাক যদি হুদি আছে যে মানে তোমাক যদি এটা বস্তু যোনটো কোৱেশ্চনত যোনটো বস্তু হুদিছে তাৰ বহুত দূৰত বা বেলেগ এটা বস্তু যদি তুমি আনসাৰ কৰি দিয়া ইউ উইল নট গেট মাৰ্কস কিন্তু বিকজ মাৰ্কস দিবৰ কাৰণে তুমি ৰিলেটেড টু দ্য টপিক কিবাটো লিখিব লাগিব বা যদি তুমি নেলেখায় বেলেগ এটা কথা লিখি থৈ গুচি আহা তে তোমাক কিয় মাৰ্কস দিব বুঝছা সো দিস ইজ এন ইন্টাৰনেল সিকিউৰিটি কোৱেশ্চন ইন্টাৰনেল সিকিউৰিটি আৰু পাৰ্ট আছে প্যাৰামিলিটাৰী ফৰ্সেছৰ বিষয়ে জানিব লাগে তোমালোকে প্যাৰামিলিটাৰী ফৰ্সেছ কাক কয়
Who are the paramilitary forces? BSF. আৰু কি আছে কোৱাচোন paramilitary forces? BSF. আৰু কি আছে? Assam Rifles, ITBP. আৰু কি আছে? আৰু কি আছে? CRPF, SSB. SSB কি হয়? ফুল ফৰ্ম কি হয়? শাস্ত্ৰ সীমা বল. কি হয় একেইটাৰ কাম মেণ্ডেট কি হয়? হোৱাট ইজ দেয়াৰ মেণ্ডেট? মেণ্ডেট মানে সিহঁতৰ ফাংচন কি? ইমান বেলেগ বেলেগ ফ'ৰ্চ বনাই আছে, ইণ্ডিয়ান আৰ্মি বনাই দিলে হ'লহেঁতেন। কোনে কোনে বৰ্ডাৰ প্ৰটেক্ট কৰে? BSF ক'ত ক'ত কৰে? বাংলাদেশ এণ্ড পাকিস্তান। বাংলাদেশ আৰু পাকিস্তানৰ বৰ্ডাৰ্ছত BSF প্ৰটেক্ট কৰে। ITBP ক'ত কৰে? চাইনা ভূটান বৰ্ডাৰ এইবিলাকত ITBP থাকে। যদি তোমালোকে অৰুণাচল যোৱা চব ITBP কেম্পছ পাবা ওপৰে ওপৰে। CISF, চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ। চ' তোমালোকে ইচ এণ্ড এভৰি ছিকিউৰিটি ফ'ৰ্চেছবিলাকৰ মেণ্ডেটটো জানিব লাগে। মেণ্ডেট মানে সিহঁতৰ ফাংচনটো কি হয়? যেনেকৈ মই ক'লোঁ অকল বৰ্ডাৰ ছিকিউৰিটি বুলি নহয় আৰু ফাংচনছ থাকে মানে। কামাণ্ডোটো সেইটো স্পেচিয়েল ইউনিট হয়। সেইটো স্পেচিয়েল যে ছাপ'জ টেৰিষ্ট এটেক হ'ল তেতিয়া কামাণ্ডোজবিলাকক মাতিব। টেৰিষ্ট এটেকৰ এইবিলাকক সিহঁতক নামাতেতো। যেনেকৈ হেৰিত হৈছিলে যে 26/11 বম্বে যোনটো এটেক হৈছিলে তাত কাক মাতিছিলে? NSG মাৰ্কছক মাতিছিলে। গম পাইছানে? এইবিলাক স্পেচিয়েল সিহঁতৰ কাৰণে স্পেচিয়েল ট্ৰেইন হয় সিহঁত। NSGটো আই থিংক চ' হয় ওৱান অফ দ্য পেৰামিলিটাৰী হেৰি নেশ্যনেল ছিকিউৰিটি। হা? অঁ থাকিব। চ' সেইকাৰণে কৈছোঁ গোটেই পেৰামিলিটাৰী ফ'ৰ্চেছবিলাকৰ লিষ্ট এখন বনাবা আৰু সিহঁতৰ মেণ্ডেটছবিলাক প্লিজ গ' থ্ৰু ইট। সেইটো এটা পাৰ্টে হয়। তোমালোকে যদি তোমালোকৰ চিলেবাছ চোৱা পেৰামিলিটাৰী ফ'ৰ্চেছ এণ্ড দেয়াৰ মেণ্ডেটছ বুলি এটা হেৰিকে আছে, টপিক এটাই আছে। বুজিছা বস্তুটো? Okay. Diversification of crops can bridge the gap of India's food security needs as well as soil health. Explain what are the challenges and how can they be addressed? Diversification of crops মানে কি? Diversification of crops মানে এতিয়া suppose তুমি অকল ধান খেতি কৰি আছে এটা জাগাত। So that is just a monocropping. Monocropping মানে অকল single type of crops লগাই আছে। কিন্তু যদি মাল্টিপল ক্ৰপছ লগালেহেঁতেন সেই জেগা টুকুৰাতে অকণমান পাৰ্ট ধান লগালেহেঁতেন, অকণমান পাৰ্ট চব্জি লগালেহেঁতেন, অকণমান পাৰ্ট মে বি দাইল লগালেহেঁতেন। সেইটোক কয় ডাইভাৰ্চিফিকেশ্যন অফ ক্ৰপছ। আৰু ডাইভাৰ্চিফিকেশ্যন অফ ক্ৰপছ কৰিলে কি হয়? ফুড ছিকিউৰিটিটো ইণ্ডিয়াৰ ফুড ছিকিউৰিটিটো হেল্প হয়। পিছত তুলিবা মই দি দিম, হ'ব? ইণ্ডিয়াৰ ফুড ছিকিউৰিটিটো হেল্প কৰে। অ'কে, ফুড ছিকিউৰিটিটো মানে হোৱাট ইজ দ্য মিনিং অফ ফুড ছিকিউৰিটি? ফুড ছিকিউৰিটি বা নিউট্ৰিচনেল ছিকিউৰিটি মানে কি? অলপ দেৰি আগত মই যোনটো কথা কৈ আছিলোঁ। চ' ইণ্ডিয়াৰ মানুহবিলাকৰ হয়তো বহুত ডেফিচিয়েঞ্চিজ থাকিব পাৰে। কিছুমানৰ ভিটামিন এ ডেফিচিয়েঞ্চি থাকিব, কিছুমানৰ প্ৰটিন ডেফিচিয়েঞ্চি, কিছুমানৰ ভিটামিন বি ডেফিচিয়েঞ্চি। যেতিয়া ডাইভাৰ্চিফিকেশ্যন অফ ক্ৰপছ কৰিবা, যেতিয়া এটা জেগাত তুমি বেলেগ বেলেগ ক্ৰপছ লগাবা, কিছুমান ক্ৰপছৰ দি পেলাই হয়তো ভিটামিন বি পাব, কিছুমান দি ভিটামিন এ পাব, কিছুমান দি প্ৰটিন পাব, কিছুমান দি আইৰণ পাব। চ' ইণ্ডিয়াৰ যোনটোবিলাক ডেফিচিয়েঞ্চি থাকিব সেই ডেফিচিয়েঞ্চিবিলাক কভাৰ হৈ যাব। নহ'লে যদি অকল মানুহে ভাতে খাই থাকে তেতিয়াহ'লে বাকীবিলাক বস্তু ডেফিচিয়েণ্ট হৈ যাব ন। গম পাইছানে? চ' ফুড ছিকিউৰিটি নিডছ টু ডাইভাৰ্চিফিকেশ্যন অফ ক্ৰপছ দি পেলাই হেল্প কৰে এজ ৱেল এজ ছইল হেল্থ। ছইল হেল্থ মানে এটা জেগাত যদি একেধৰণৰ ক্ৰপছ লগাই থাকা, একেধৰণৰ
গছ গজাই থাকা বা একেধৰণৰ খেতি কৰি থাকা সেই সইল টুকুৰা বেয়া হৈ যায় সো যিমানে তুমি চেঞ্জ কৰি থাকিবা বেলেগ বেলেগ ক্ৰপছ লগাবা সেই সইলটোৱে আকৌ নিজৰ হেল্থটো ৰিগেইন কৰে নিজৰ মাটিটোৰ স্বাস্থ্যটো আৰু ভাল হৈ যায় আকৌ তুমি সাপোজ চাউল এটা হেৰিত তুমি এক বছৰ তুমি ধান লগালা নেক্সট ইয়াৰ তুমি দাইল লগালা নেক্সট ইয়াৰ তুমি আলু খেতি কৰিলা আকৌ ধান লগা যদি আকৌ যদি নেক্সট ইয়াৰ ধান লগোৱা তো ভাল ক্ৰপ এটা পাবা তুমি বেছি ভালকে হেৰি পাবা তো সইল হেল্থ আৰু নিউট্ৰিশনাল সিকিউৰিটিটো ইনটেক্ট ৰাখিবৰ কাৰণে ডাইভাৰ্সিফিকেশন কৰিব লাগে সো হোৱাট আৰ দ্য চেলেঞ্জেছ সুধিছে কিন্তু প্ৰথমতে এইখিনি বস্তু এক্সপ্লেইন কৰিব লাগে মই যোনটো কথা এক্সপ্লেইন কৰিলো সেইখিনি কথা এক্সপ্লেইন কৰিলা কিন্তু তাৰপিছত সুধিলে যে যদি ডাইভাৰ্সিফিকেশন অফ ক্ৰপছ কৰোঁ আমি যদি এটা ঠাইত বেলেগ বেলেগ ধৰণৰকে আমি গছ লগাওঁ তেতিয়াহ'লে চেলেঞ্জেছ কি হ'ব পাৰে সেইটো সুধিছে সো টু পাৰ্ট কুৱেশ্যন হয় এইটো প্ৰথমতে এইটো পাৰ্ট কলা তাৰপিছত এইটো পাৰ্ট ক'ব লাগিব আৰু চোৱা আনচাৰিং টু 150 ৱৰ্ডছ হয় এইটো ডাঙৰ হয় অকণমান সৰি 250 ৱৰ্ডছ হয় এইটো ডাঙৰ হয় আগৰটো 150 ৱৰ্ডছ আছিলে অ'কে সো ইয়াত তুমি ফাৰ্ষ্ট অফ অল ক্ৰপ ডাইভাৰ্সিফিকেশনটো কি সেইটো কলা ফুড সিকিউৰিটি মানে কি হেতু কলা সয়েল হেল্থ মানে কি হেতু কলা ইন্ট্ৰোডাকশনত সো এই তিনটা কথা ডাইভাৰ্সিফিকেশন অফ ক্ৰপছ ফুড সিকিউৰিটি সয়েল হেল্থ এই তিনটাৰ বস্তু তুমি ইন্ট্ৰোডাকশনত কলা তাৰপিছত তুমি আহিলা বেনিফিটস কি হয় obviously nutritional security millets legumes millets গম পাইছা না ৰাগি বাজৰা জোৱাৰ এইবিলাক যোনবিলাক ক্ৰপছ এইবিলাক মিলেটছ হয় যোনবিলাক অকণমান টান হয় অকণমান কৰক মৰককৈ খাব লাগে ইজিলি নিহিজে যোনবিলাক সেইবিলাক হ'ল মিলেটছ বাট মিলেটছ আৰ ভেৰি নিউট্ৰিচিয়াছলি বহুত ভাল হয় বহুত ভিটামিনছ থাকে বহুত ডেফিচিয়েঞ্চি টেকেল কৰে অ'কে চ' মিলেটছ নিউট্ৰিয়েণ্ট ৰিচ ফুডছ চ' নেশ্যনেল ছিকিউৰিটিৰ কাৰণে মিলেট লেগিউমছবিলাক লগাব বেছি কৈছে ফুড ছিকিউৰিটি কৰে ফুড ছিকিউৰিটি মানে ফুড ছিকিউৰিটি মানে এইটোও বুজায় যে যদি তুমি ছাপ'জ অকল ধান লগাই আছা এণ্ড কিবা কাৰণে ধানৰ খেতিখিনি বেয়া হৈ গ'ল সেইটো বছৰত বাট ধানৰ লগত তুমি ছাপ'জ বেলেগ এটা খেতিও কৰি আছিলা চ' ধানখিনি বেয়া হৈ গ'ল কিন্তু এইটো বাকী থাকিলে চ' এইখিনি বেচি পেলাই তুমি হয়তো নিজৰ এটলিষ্ট প্ৰফিটটো ওলাই ল'লা বা নিজৰ এটলিষ্ট তোমাৰ পেটটো ভৰাই ল'ব পাৰিলাহেঁতেন গম পাইছানে চ' এগ্ৰিকালচাৰেল লছেছবিলাক কমাবৰ কাৰণে ক্ৰপ ডাইভাৰ্সিফিকেশ্যন কৰিব লাগে তুমি তেতিয়া অকল এটা ক্ৰপৰ ওপৰতে ডিপেণ্ডেণ্ট হৈ নাথাকা মানে অ'কে ডেট ইজ ন'ন এজ এনহান্স ফুড ছিকিউৰিটি চ' ৰিডিউচিং ভালনাৰেবিলিটি টু মাৰ্কেট এণ্ড এনভাইৰমেণ্টেল ফ্লাকচুৱেশ্যনছ ফৰ এক্সাম্পল মহাৰাষ্ট্ৰত কটনৰ লগত চয়াবিন গ্ৰ' কৰে চ' কেতিয়াবা কটন ক্ৰপটো যদি বেয়া হৈ যায় বা চয়াবিন ক্ৰপটো বেয়া হৈ যায় তেতিয়া ইটোৰ পৰা সিহঁতে পইচাখিনি উলিয়াই ল'ব পাৰে খেতিয়কবিলাকে ইটছ কল ফুড ছিকিউৰিটি অ'কে নেক্সট সয়েল হেল্থটো কি হয় চোৱা চ' যেতিয়াই তুমি একেধৰণৰ খেতি কৰি থাকা এটা সয়েলত ছাপ'জ তুমি ধান খেতি কৰি আছা এণ্ড ধান খেতিৰ কাৰণে ছাপ'জ মই এনেই কথাটো কৈছোঁ নহয় একচুৱেলি নহয় বাট ছাপ'জ কেলছিয়াম ছাপ'জ মাটিৰ পৰা কেলছিয়ামটো ইউজ হৈ আছে চ' মাটিতটো এটা চাৰ্টেন লেভেল অফ কেলছিয়ামে থাকিব 5-6 বছৰ 7 বছৰ যদি তুমি ধান খেতি কৰি থাকা লাহে লাহে কেলছিয়ামটো ডিপ্লিট হৈ গৈ থাকিব এতিয়া মাজতে যদি তুমি এনেকুৱা ধৰণৰ এটা ক্ৰপ লগোৱা যোনটোৱে মাটিক কেলছিয়াম ঘূৰাই দি দিয়ে তেতিয়া আকৌ মাটিটোৰ স্বাস্থ্যটো ভাল হৈ যাব মাটিখিনিৰ স্বাস্থ্যটো ভাল হৈ যাব অ'কে সেইটোকে কয় সয়েল হেল্থ য'ত পাঞ্জাৱত কি কৰে চ' পাঞ্জাৱত ৱাটাৰ ইণ্টেনচিভ পেডি টু মেজ শ্বিফ্ট কৰি আছে চ' কি হৈছে পাঞ্জাৱত সিহঁতে খুব ৰাইচ খেতি কৰে আফটাৰ গ্ৰীণ ৰিভলিউশ্যন খুব সিহঁতে চাউল খেতি কৰে ইভেন আমাৰ ইয়াতো পাঞ্জাৱৰ পৰা বহুত চাউল আহে ধান আহে যোনবিলাক সস্তীয়া যোনবিলাক হেৰি হয় সেইবিলাক বাহিৰৰ পৰা আহে পাঞ্জাৱৰ পৰা আহে বিকজ সিহঁতে বাল্কত খেতি কৰে খালি পাঞ্জাৱত মানে সেই ৰাইচটো খেতি কৰিবৰ কাৰণে যেতিয়া হাই ইল্ডিং ৰাইচ ইউজ কৰে হাই ইল্ডিং মানে মই অলপ দেৰি আগত কৈছিলোঁ ন এথোপা ধানত যেতিয়া 10টাৰ জেগাত 30টা ধান লাগিব হাই ইল্ডিং ভেৰাইটি অফ ৰাইচ যদি তুমি ইউজ কৰা তোমাৰ পানীও বেছি লাগিব কিন্তু খেতিত বেছি পানীও লাগিব যেতিয়া বেছি পানী দিবা তেতিয়াহে ইমানখিনি বেছি গ্ৰ' হ'ব চ' যেতিয়া বেছি পানী দি থাকিবা খেতিখিনিত মাটিখিনি বেয়া হৈ গৈ থাকিব বেছি পানী ইউজ কৰি আছা ন তুমি
সেই মাটিখিনিত বেছি পানী ইউজ কৰি আছা চ' মাটিৰ স্বাস্থ্যটো আৰু বেয়া হৈ গৈ থাকিব চ' সেই বস্তুটো ৰখাবৰ কাৰণে সিহঁতে কি কৰিলে সিহঁতে লাহেকৈ ধান খেতি কৰা বাদ দিলে এতিয়া মাকৈ খেতি কৰা ষ্টাৰ্ট কৰিলে এতিয়া মাকৈ খেতিত বেছি পানী নালাগে চ' লাহে লাহে সেই পাঞ্জাৱৰ মাটিখিনিৰ স্বাস্থ্যটো লাহে লাহে ভাল হৈ গৈ আছে that is known as crop diversification impacts on soil health so it is why a punjabor kotha je kolo maharashtra kotha je kolo eblak these are examples agor questions blakot ami janeke government or schemes or kotha patisilu ba example disilu teneke yat ami punjab maharashtra eblakor examples disu তুমি যদি এক্সাম্পল নিদিয়া তোমাৰ আনসাৰ to কিন্তু it doesn't make any মানে impactful নহয় তোমালোকৰ আনসাৰটো are you understanding impactful নহয় because তুমি ক'ব লাগে কাৰণে কৈছা নিচিনা হয় ন তোমাক suppose তোমাক এটা কোৱেশ্চন এটা সুধিছে যে এটো কেনেকৈ কৰিম তুমি জাস্ট কৈছা এটো এনেকৈ কৰিলে হ'ব এটা তোমাক যদি এটো কোৱেশ্চনে সুধিছে যে সয়েল ডাইভাৰ্সিফিকেশন কৰিলে নিউট্ৰিশন সিকিউৰিটি কেনেকৈ পায় তুমি ক'লা সয়েল ডাইভাৰ্সিফিকেশন কৰিলে নিউট্ৰিশন সিকিউৰিটিটো পায় কিন্তু দেই বা সয়েল ডাইভাৰ্সিফিকেশন কৰিলে মাটিৰ স্বাস্থ্যটো ভাল হয় সো যোনখিনি কোৱেশ্চনত সুধিছে তুমি সেইখিনি কৈছা হেতুৰ এক্সাম্পল তুমি দিব লাগিব ন উদাহৰণ স্বৰূপে এটো আমি দেখা পাইছো ইয়াত এটো বস্তু কৰিছে সেই কাৰণে এটো হৈছে এটো দেখা পাইছো সো সাবস্টেনশিয়েট কৰিব লাগিব তুমি যদি তোমাৰ আনসাৰটো প্ৰুফ কৰিব নোৱাৰা বা সাবস্টেনশিয়েট কৰিব নোৱাৰা you will not get marks নিদিয়ে সো এই এক্সাম্পলছ বিলাক very important হয় পাঞ্জাব মহাৰাষ্ট্ৰ এইবিলাক এক্সাম্পলছ বহুত ইম্পৰ্টেন্ট হয় Similarly, soil diversification কৰিলে climate resilience হয় climate resilience মানে so এটা climate changeৰ কাৰণে যোনবিলাক খেতি বা এগ্ৰিকালচাৰৰ ওপৰত যোনবিলাক এফেক্ট হৈ আছে যে হয়তো বেছি বানপানী হৈ যায় তেতিয়া গোটেইখিনি বৰবাদ হৈ যায় বা বৰষুণ নিদিয়া হৈ যায় তেতিয়া গোটেইখিনি শুকাই যায় খেতি নহয় সেই বস্তুটোক ফাইট কৰিবৰ কাৰণে soil কি crop diversification কৰিলেও হেল্প কৰে তেনেকে মিলেট ব্লাকত বেছি পানী নালাগে সো কোনবা এটা বছৰ সাপোজ তুমি ধান খেতি কৰা মানুহ বাট এটো বছৰ বহুত কম বৰষুণ দিছে এন্ড তুমি গম পাইছা যে ইমান কম বৰষুণত যদি ধান খেতি কৰো খেতিখিনি বেয়া হ'ব সো ধান খেতিৰ জায়গাত তুমি মিলেটৰ খেতি কৰা হেমান কম বৰষুণতে তোমাৰ মিলেট খেতি হৈ যাব সো কি হয় ক্লাইমেট চেঞ্জৰ কাৰণে যোনবিলাক ইম্প্যাক্ট পৰিছে অন এগ্ৰিকালচাৰ হেতু কমি যাব তোমালোকৰ ওপৰত হে ইম্প্যাক্টটো কমি যাব দ্যাট ইজ নন এজ ক্লাইমেট ৰেজিলিয়েন্স হেতুকে কয় ক্লাইমেট ৰেজিলিয়েন্স ওকে চ্যালেঞ্জেস কি আছে এতিয়া ক্ৰপ ডাইভাৰ্সিফিকেশন কৰিলে প্ৰবলেমছ কি হ'ব পাৰে সো প্ৰবলেমছ এটো হ'ব পাৰে যে তুমি এতিয়া সাপোজ বেলেগ খেতি কৰি পেলালা তুমি হয়তো ধান খেতি কৰিলা বেলেগ খেতি কৰিলা বাট তুমি যোনটো এৰিয়াত আছা সেই এৰিয়াটোত সেই খেতিটোৰ মাৰ্কেট নাই সাপোজ তুমি ধানৰ লগত তুমি গেহুৰ খেতি কৰিলা হুইট আটা যপা আটা হয় গেহুৰ খেতি কৰিলা এতিয়া অসমত মানুহবিলাকে এতিয়া ৰুটিয়ে নাখায় তুমি কি কৰিবা ক'ত বেচিবা সো মাৰ্কেট এক্সেসিবিলিটি প্ৰবলেম হ'ব পাৰে দ্যাট ইজ কল্ড মাৰ্কেট এক্সেসিবিলিটি প্ৰবলেম হ'ব পাৰে সেকেন্ডলি ইনফ্ৰাস্ট্ৰাকচাৰ ডেফিচিয়েন্সিজ সো যোনটো কয় সাপোজ এতিয়া তুমি খেতি কৰি পেলাই সাপোজ তুমি জানা যে ইয়াত মাৰ্কেট নাই বাহিৰলে পঠিয়াব লাগে সো বাহিৰলে পঠিয়াবৰ কাৰণে যোনটো ৰাস্তাত পঠিয়াইছা সেই ৰাস্তাটোত সাপোজ ষ্টৰেজ কৰিবৰ কাৰণে একো ফেসিলিটি নাই কোল্ড ষ্টৰেজ নাই সাপোজ তুমি সবজি খেতি কৰিলা সেই সবজিখিনি তুমি ইয়াৰ পৰা পঠিয়াই আছে পাঞ্জাবলে সো মাজে তুমি মানে কোল্ড ষ্টৰেজত থৈ লৈ যাব লাগিব বস্তুটো নহলে বেয়া হৈ যাব সেইখিনি সো যদি কোল্ড ষ্টৰেজ ফেসিলিটি নাই বা ইনফ্ৰাস্ট্ৰাকচাৰ নাই কি ষ্টৰেজ ফেসিলিটি তেতিয়াহলে তোমাৰ একো লাভ নাই ওকে তাৰপিছত নলেজ গেপছ মানে কিছুমান কেতিয়াবা ফাৰ্মাৰ্ছ বিলাকে নিজেও নাজানে যে কেনেকৈ সেইটো বস্তু কৰিব লাগে বা সিহঁতৰ ইমান টেকনলজিক্যালি ইমান এডভান্স নহয় টু নো দ্যাট কেনেকৈ ক্ৰপ ডাইভাৰ্সিফিকেশন কৰিব লাগে সো হেতু এটা মেজৰ চ্যালেঞ্জ ইন ক্ৰপ ডাইভাৰ্সিফিকেশন বুজিছা বস্তুটো সো এটা কেনেকৈ এইটো বস্তু হেৰি কৰিবা হাউ টু ওভাৰকাম ইট স্ট্ৰেংথেনিং মাৰ্কেট লিংকেজেছ সো আমি হেতু হেবিলাক জাগাত মাৰ্কেট লিংকেজেছ কৰিব লাগে যাতে হে ক্ৰপখিনি ডাইভাৰ্সিফাইড ক্ৰপখিনি গৈ প্লে নিজৰ ৰিকোয়াৰ্ড মাৰ্কেট এটা পায় য'ত হে বস্তুখিনি বেচিব পাৰে ঠিক আছে
ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট কোল্ড ষ্ট'ৰেজ বনাব লাগে আৰু এডুকেশ্যন স্কিল দিব লাগে আৰু পলিচি ছাপোৰ্ট দিব লাগে পলিচি ছাপোৰ্ট মানে আমি ছাবচিডি দিব পাৰিব লাগে গভৰ্ণমেণ্টে ছাবচিডি দিব লাগে যে অসমত যদিও ধান হয় কিন্তু তহঁতে যদি দাইলৰ খেতি কৰ তেতিয়াহ'লে ইমান ছাবচিডি দিম তহঁতক বা MSP অলপ বঢ়াই দিলোঁ তহঁতক সেই বস্তুখিনি কৰিব পাৰে এজ পলিচি ছাপোৰ্ট চ' দিছ ইজ ন'ন এজ ৱে ফৰৱাৰ্ড চ' ৱে ফৰৱাৰ্ড মানে হ'ল এইখিনি যোনখিনি প্ৰব্লেম আছে এই প্ৰব্লেমখিনি আমি কেনেকৈ এড্ৰেছ কৰিম সেইটো হ'ল দেট ইজ দ্য ৱে ফৰৱাৰ্ড ইজ আণ্ডাৰষ্টেণ্ডেবল তাৰপিছত কনক্লুজনত তুমি কি ক'লা যে কনক্লুজনত এই ওপৰখিনিয়ে প্ৰব্লেমখিনি তুমি ওৱান ৱৰ্ডত ক'লা যে এইটো প্ৰব্লেম আছে এণ্ড তাৰ জেগাত যদি আমি এইটো হেৰি লওঁ তেতিয়া কি হ'ব sustainable and resilient agricultural future securing food supplies and enhancing the livelihoods of its farmers so অসমৰ ফাৰ্মাৰ্ছ বা ইণ্ডিয়াৰ ফাৰ্মাৰ্ছবিলাকৰ কথা আমি কৈ পেলাই বস্তুটো সামৰণি মাৰিলোঁ ঠিক আছে বস্তুটো বুজিছা আৰু অসমৰ এটা কুৱেশ্যন So, okay, let us do this. So, this is a basic hairy question. তোমালোকক মই কৰাইছিল না GDP, economic, GDP question. Direct GDP question. So, first is how is GDP estimated in India? What are the issues with the present method of estimation? Suggest measures to overcome the shortcomings associated with it. GDP হেৰিটো ক্লাছটো যেতিয়া কৰাইছিলোঁ তেতিয়া মই এটা দিছিলোঁ মনত আছে যে বৰ্তমান GDPৰ মেথডটো কেনেকৈ চেঞ্জ কৰিব লাগে বা কিয় দৰকাৰ এটা শ্লাইড এটা আছিলে অ'কে চ' এতিয়া বৰ্তমান তুমি ক'লা হাউ ইজ GDP এষ্টিমেটেড ইন ইণ্ডিয়া কোনে এষ্টিমেট কৰে মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম মস্পিয়ে কৰে অ'কে চ' কেনেকৈ কৰে আউটপুট মেথড ইনকাম মেথড এক্সপেণ্ডিচাৰ মেথড চ' মই কৰাইছিলোঁ মনত আছে GVA মেথড এটা আছিলে ইনকাম মেথড এটা আছিলে C প্লাছ I plus X minus M এটা আছিলে মনত আছেনে মেথড কেইটা ইনকাম মেথড এটা আছিলে চ' এইকেইটা মেথড আমি অকণমান ইলাবৰেট কৰিলোঁ তাৰপিছত ইছ্যুজ উইথ GDP এষ্টিমেশ্যন ইন ইণ্ডিয়া চ' প্ৰাইভেট কনজাম্পশ্যন আৰু গভৰ্ণমেণ্ট স্পেণ্ডিং এইকেইটা বস্তু আমি ভালকৈ ইনকৰ্পৰেট কৰিব নোৱাৰোঁ প্ৰাইভেট কনজাম্পশ্যনটো এতিয়াও তোমালোকে ইনফেক্ট মোৰ মনত আছে মই যেতিয়া তোমালোকক ইনকাম মেথডটো পঢ়াই আছিলোঁ তেতিয়াও তোমালোকে সুধিছে ছাৰ এইটো বস্তু ইনকাম মেথডত সোমাবনে সেইটোও ইনকামত সোমাবনে চ' আমি এইটো অনুমানিক হিচাপে লৈ লৈছোঁ যে আমি যিমান ইনকাম কৰোঁ সিমানে বস্তু স্পেণ্ড কৰিব পাৰিম সিমানে আমাৰ GDP হয় বাট সেইটো অনুমানিক হয় মানে আনুমানিক বস্তু এটা লৈছোঁ আমি এজিউম কৰিছোঁ অ'কে চ' সেইকাৰণে কৈছে যে প্ৰাইভেট কনজাম্পশ্যন আৰু গভৰ্ণমেণ্ট স্পেণ্ডিং আমি এজ পাব্লিক কিমান প্ৰাইভেটলি কিমান স্পেণ্ড কৰোঁ কনজিউম কৰোঁ আৰু গভৰ্ণমেণ্টে কিমান স্পেণ্ড কৰে সেই বস্তুটো কিন্তু প্ৰপাৰলি আমাৰ GDPত নোলায় সেইটো এটা প্ৰব্লেম ছেকেণ্ড প্ৰব্লেম হ'ল ফেক্টৰ কষ্ট আৰু মাৰ্কেট কষ্ট আমি দুটাই ইউজ কৰোঁ মনত আছেনে ফেক্টৰ্ড কষ্ট কি আছিলে ফেক্টৰ্ড কষ্ট প্লাছ টেক্সেছ মাইনাছ ছাবচিডি কৰিলে মাৰ্কেট কষ্টটো পাওঁ মনত আছেনে চ' সেইকেইটা যে আমি ইউজ কৰোঁ সেইকাৰণে ইনকনচিষ্টেঞ্চিজ আছে একচুৱেল ইণ্ডিয়াৰ ইকনমিক হেল্থটোত অ'কে ইনকনচিষ্টেঞ্চি আমি সেই বস্তুখিনি কৰাৰ কাৰণে এতিয়া কিছুমান এৰিয়াজত ছাবচিডি থাকে কিছুমান এৰিয়াজত নাথাকে কিন্তু এজ এ হ'ল আমি ছাবচিডিটো ধৰি লওঁ কিছুমান এৰিয়াজত টেক্স থাকে কিছুমান এৰিয়াজত নাথাকে এজ এ হ'ল আমি টেক্স বুলি ধৰি লওঁ চ' সেইটোৱে একচুৱেল ফিগাৰটো নেদেখায় দেট ইজ ওৱান প্ৰব্লেম ছেকেণ্ডলি ডাটা ডিলেজ মানে আমি ডাটা কালেকশ্যনত আমাৰ অকণমান প্ৰব্লেম আছে ডাটা কালেকশ্যন যোনটো এইটো মে বি ইনএফিচিয়েণ্ট হয় অকণমান অ'কে আৰু আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন অফ ছেক্টৰ্ছ ফৰ এক্সাম্পল ইনফৰ্মেল ছেক্টৰটো যোনবিলাক মানুহ টেক্স নিদিয়ে বা যোনবিলাক মানুহ টেক্সেশ্যনৰ আণ্ডাৰত নাথাকে ইনফৰ্মেল ছেক্টৰ কি আছিলে ইনফৰ্মেল ছেক্টৰ কোন আছে ইনফৰ্মেল ছেক্টৰত ফুটপাথৰ দোকানীবিলাক ইনফৰ্মেল ছেক্টৰ অ'কে ভেণ্ডাৰ্ছ যোনবিলাক ষ্ট্ৰীট ভেণ্ডাৰ্ছ হয় ষ্ট্ৰীট ভেণ্ডাৰ্ছবিলাক সেইবিলাক ইনফৰ্মেল ছেক্টৰ
ইনফৰ্মেল ছেক্টৰটো আমি কেলকুলেশ্যনত ল'বই নোৱাৰোঁ বিকজ আমি সিহঁতে কিমান টেক্স দিছে কিমান ইনকাম কৰিছে সেইখিনি বস্তু আমি নাজানোৱে সিহঁতক মেক্সিমাম ইণ্ডিয়াৰ ওৱান অফ দ্য লাৰ্জ ৱৰ্ক ফ'ৰ্চ ইজ ইন দ্য ইনফৰ্মেল ছেক্টৰ ইনফৰ্মেল ছেক্টৰটো যদি আমি GDP কেলকুলেশ্যনত এষ্টিমেট কৰিব ল'ব নোৱাৰোৱে একচুৱেল GDP বুলি কেনেকৈ আমি ক'ব পাৰোঁ সেইটো ইণ্ডিয়াৰ বুজিছা চ' ডেট ইজ আ প্ৰব্লেম আৰু পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ইণ্টাৰফাৰেঞ্চ চ' যোন পলিটিকেল পাৰ্টি পাৱাৰত থাকে দে উড অলৱেজ ৱান্ট টু শ্ব' ডেট ইণ্ডিয়াৰ GDP বহুত হাই হয় ডাটা ওলাই দিব ছাৰ ইমান কোটি টকা হৈছে সেইটো 100 কোটি টকাৰ GDP ওলাইছে 1000 কোটি টকা কৰোঁ তেতিয়াহে ক'ব পাৰিব চাওক 1000 কোটি টকাৰ GDP কৰি দিলোঁ আমি চ' এই পলিটিকেল এডমিনিষ্ট্ৰেটিভ ইণ্টাৰফাৰেঞ্চ থাকিবই চ' একচুৱেল ফিগাৰ্ছ তুমি হয়তো নাপাব পাৰা ঠিক আছে চ' মেজাৰ টু অভাৰকাম শ্বৰ্টকামিংছ কেনেকৈ মেজাৰ হেৰি কৰিবা ফাৰ্ষ্ট ইজ বেছ ইয়াৰ আপডেট ৰিভিজন বেছ ইয়াৰটো চেঞ্জ কৰিব লাগে বেছ ইয়াৰ মনত আছেনে আমি এটা বেছ ইয়াৰ ধৰোঁ যেতিয়া আমি স্পেচিয়েলি ইনফ্লেশ্যন কেলকুলেট কৰোঁ তেতিয়া কি কৰোঁ এটা ইয়াৰ এটা ধৰোঁ ছাপ'জ 2012ৰ পৰা এতিয়ালৈকে কিমান মূল্য বৃদ্ধি হৈছে সেইটো আমি চাওঁ তেতিয়া আমি গম পাওঁ কিমান লেভেল অফ ইনফ্লেশ্যন হৈ আছে চ' বেছ ইয়াৰটো 2012 কিমান দিন ধৰিম আৰু এইটো অকণমান ওচৰলৈ আনিব লাগে মানে 2020 বা 2021 কৰিব লাগে চ' বেছ ইয়াৰ কেলকুলেশ্যন বেছ ইয়াৰ ৰিভিজন কৰিব লাগে ইন GDP এষ্টিমেটছ ছেকেণ্ডলি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড এডপশ্যন চ' এতিয়া চোৱা ইণ্ডিয়াই এইকেইটা মেথড ইউজ কৰে ইনকাম মেথড এক্সপেণ্ডিচাৰ মেথড এইকেইটা মেথড গ্ৰছ ভেলু এডিশ্যন এইকেইটা মেথড ইউজ কৰি পেলাই GDP ওলায় এতিয়া ইণ্ডিয়াই এইকেইটা মেথড দি ইউজ কৰি পেলাই কৈ আছে অঁ ঠিক আছে আমাৰ GDP ছাপ'জ 400 মিলিয়ন কিন্তু চাইনাই বেলেগ এটা মেথড ইউজ কৰি আছে USA বেলেগ এটা মেথড ইউজ কৰি আছে চবৰে একে মেথড হ'লে তেতিয়াহে আমি ক'ব পাৰিম যে অঁ ঠিক আছে আমাৰ ইহঁততকৈ বেছি হয় বা সিহঁতৰ আমাতকৈ বেছি হয় তেতিয়াহে ইকুৱেলি বস্তুটো আমি ক'ব পাৰিম ন এতিয়া ফৰ এক্সাম্পল মই এতিয়া 1+1 = 2 বুলি কৈ আছোঁ বাট USA কৈ আছে 1+1 = 3 চাইনাই কৈ আছে 1+1 = 0.5 চ' আমি এতিয়া ক'ব নোৱাৰোঁ ন যে অঁ 1+1 = মোৰ 2 হৈ আছে মই চাইনাতকৈ ওপৰ হৈ আছোঁ চ' এটা ষ্টেণ্ডাৰ্ড লেভেল অফ কেলকুলেশ্যন থাকিব লাগে মানে চ' এটা ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড অফ এটা আছে ছিষ্টেম অফ নেশ্যনেল একাউণ্টছ সেইটোৰ মতে যদি GDP কেলকুলেট হয় তেতিয়া আমাৰ কম্পেৰিজনটো বেছি ভাল হয় এমং কাণ্ট্ৰিজ অ'কে এনহান্স ডাটা কালেকশ্যন হ'ব লাগে এনহান্স মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছ 21 অ'কে মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছ 21টা কোম্পানীজ বা ছেক্টৰ্ছ লয় এই ডাটা কালেকশ্যন কৰিবৰ কাৰণে অ'কে চ' এইটোৰ একুৰেচিটো ইম্প্ৰুভ কৰিব লাগে নেশ্যনেল ষ্টেটিষ্টিকেল কোৱালিটি এছুৰেঞ্চ ফ্ৰেমৱৰ্ক এটা বনাব লাগে যোনটোৱে এছিয়'ৰ কৰে যে যোনটো ডাটা কালেক্ট কৰি আছোঁ সেইটো কোৱালিটি ভাল হয় ডাটাৰ কোৱালিটিটো এনচিয়'ৰ কৰিব লাগে কোনোবা এটা ছেক্টৰৰ পৰা তুমি কোনোবা এটা কোম্পানীৰ পৰা তুমি ল'লা যে ছাপ'জ গাড়ী বনোৱা মেনুফেকচাৰিং কোম্পানীৰ পৰা তুমি ল'লা যে কিমান সিহঁতে বনাইছে এষ্টিমেট দে সিহঁতৰ সেই এষ্টিমেটটোক এনচিয়'ৰ কৰিবৰ কাৰণে চেক কৰিবৰ কাৰণে কোনোবা থাকিব লাগে অ'কে তাৰপিছত ব্ৰড বেছ ইকনমিক এনালাইচিছ ডাটা ফাইনেলাইজেশ্যন প্ৰচেছ চ' আমি ইয়াত বিগ ডাটা বুলি এটা তোমাৰ টেকনলজিকেল হেৰি আছে যেনেকৈ AI আছে আজিকালি বিগ ডাটা বুলিও এটা টেকনলজিকেলি এডভান্সড নতুন টেকনলজি এটা আছে নতুন হেৰি অফ টেকনলজি চ' সেইবিলাক ইউজ কৰিব লাগে ইন দিছ এষ্টিমেশ্যন অ'কে চ' আৰু এতিয়া আমি আৰু এটা মই কথা কৈছোঁ তোমালোকক GDP এষ্টিমেশ্যনত যে GDP ইউজ কৰি পেলাই সদায় আমি আমাৰ ইণ্ডিয়াৰ ডেভেলপমেণ্টক জুখিব নোৱাৰোঁ ডাইৰেক্টলি GDPয়ে নেদেখায় একচুৱেলি ইণ্ডিয়াই কিমান ডেভেলপ কৰিছে ইণ্ডিয়াৰ ডেভেলপমেণ্ট জুখিবৰ কাৰণে আমাৰ বেলেগ ইণ্ডিকেটৰ আছে যেনেকৈ পভাৰ্টি এমপ্লয়মেণ্ট এডুকেশ্যন এইবিলাক আছে চ' ৰাডাৰ দেন GDP আমি সেইবিলাকলৈ শ্বিফ্ট কৰিব লাগে বা সেইবিলাকৰ ওপৰত বেছি ডিপেণ্ডেণ্ট হ'ব লাগে টু মেজাৰ প্ৰগ্ৰেছ অৰ ডেভেলপমেণ্ট অফ ইণ্ডিয়া GDPটো এভৰি ইয়াৰ বাঢ়ি গৈয়ে থাকিব বেছি পপুলেশ্যন বাঢ়ি আছে মানুহ বাঢ়িব ডিমাণ্ড বাঢ়িব বস্তু বাঢ়িব প্ৰডাক্টছ বাঢ়িবই চ' বস্তু বাঢ়িলে কি GDPও বাঢ়িব চ' GDPটো এভৰি ইয়াৰ বাঢ়ি গৈয়ে থাকিব ডেট ডাজ নট মিন যে ইণ্ডিয়া ডেভেলপ কৰি গৈ আছে ইণ্ডিয়াৰ পপুলেশ্যন বাঢ়ি আছে বুলি ডেভেলপ হৈ গৈ আছে নেকি বুজিছানে আণ্ডাৰষ্টেণ্ডিং চ' কনক্লুজনত
তুমি কি ক'ব পাৰা মস্পিয়ে যদিও সেভেল ইনিচিয়েটিভস লৈছে কিন্তু আৰু কিছুমান নতুন টেকনলজিক্যাল হেৰি এডভান্সমেন্টস ইউজ কৰি পেলাই আমি জিডিপি এষ্টিমেশ্যনটো আৰু অলপ একুৰেট কৰিব পাৰোঁ আৰু হয়তো আমি পিছৰ ফালে জিডিপিৰ ওপৰত ডিপেণ্ডেঞ্চিটো কমাই দিব লাগে টু মেজাৰ দ্য প্ৰগ্ৰেছ অফ ইণ্ডিয়া অ'কে চ' এইটো বিগ ডাটাৰ ওপৰত আছে আমি নেক্সট টাইম কৰিম আজি নকৰোঁ বিগ ডাটা আৰু কি আছে নেট ডিফেন্স এক্সপৰ্টাৰ ইম্পৰ্টাৰ চ' ঠিক আছে আজি ইমানতে হেৰি কৰোঁ সামৰোঁ অ'কে নেক্সট কালি তোমালোকৰ IR আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ ক্লাছ আছে 2টাৰ পৰা 5টা ঠিক আছে চ' পৰহি আকৌ আমি আৰু এটা পেপাৰ এনালাইচিছ কৰিম ঠিক আছে হয়তো পেপাৰ 2 আমি এনালাইচিছ কৰিম GS পেপাৰ 2খন এনালাইচিছ কৰিম বা পেপাৰ 5ও এনালাইচিছ কৰিব পাৰোঁ মেথ হেৰিখন আছামৰ পেপাৰখন এবাৰ কিন্তু তোমালোকৰ ছেটাৰডে ক্লাছ হ'ব ছেটাৰডে নৰ্মেল যোনটো ক্লাছ এইকেইদিন হোৱা কথা আছে সেইটো ক্লাছ ছেটাৰডে হ'ব নৰ্মেল ক্লাছৰ নিচিনা হয়তো আজি যোনটো ক্লাছ আছিলে তোমালোকৰ সেইটো ছেটাৰডে হ'ব বা এই 3 দিন তোমালোকৰ কালি IR হ'ব পৰহি আকৌ মেইনছ আনচাৰ ডিছকাশ্যন তাৰপিছত অ'কে চ' যিসকলে এই হেৰিটো আমাৰ ইউটিউবত চাই আছে you can get these questions in our mock test series so যদি interested হয় you can get it from my app impact career tutorials আৰু কমেণ্টত ইয়াৰ লিংকটো দিয়া আছে দুটা কোৰ্ছৰে লিংকটো দিয়া আছে you can buy it from there thank you